গুড মৰ্ণিং এভৰিওৱান, মই মোৰ ইন্ট্ৰডাকশ্যনটো আকৌ এবাৰ দি দিছোঁ। মোৰ নাম ৰূপম ফুকন, মই ইয়াতে ইম্পেক্ট কেৰিয়াৰ টিউটৰিয়েলছৰ জি এছ পঢ়াওঁ। আজি আমি ষ্টাৰ্ট কৰিম আকৌ আছাম হিষ্ট্ৰী, ঠিক আছে? আছাম হিষ্ট্ৰী মই কালি কৈ আছিলোঁ যে কিমানখিনি পঢ়িব লাগে, এনচিয়েণ্ট, মেডিয়েভেল, মডাৰ্ণ। কালি আমি ষ্টাৰ্ট কৰিছোঁ, আকৌ এবাৰ ভালকৈ ষ্টাৰ্ট কৰিম আছাম হিষ্ট্ৰী। আৰু আমাৰ যিসকল ভিউৱাৰ্ছ ইউটিউবত চাই আছে আমাক, মই তেখেতসকলৰ কাৰণে এটা এনাউন্সমেণ্ট দি দিওঁ যে আমাৰ অলৰেডি এ ডি আৰ ই এটা বেটছ চলি আছে। আৰু আপোনালোকে যদি বিচাৰে আমাৰ নেক্সট বেটছত জইন কৰিবৰ কাৰণে, তো আমাৰ নেক্সট বেটছ 7 আগষ্টৰ পৰা ষ্টাৰ্ট হ'ব। গতিকে আপোনালোকে অনলাইনো জইন কৰিব পাৰে আমাৰ এপত গৈ পেলাই, বা অফলাইনো ইয়াতে জইন কৰিব পাৰে, ঠিক আছে? আমাৰ ইম্পেক্টত অপৰচুনিটিটো এইটো যে অনলাইন আৰু অফলাইন দুয়োটা একেটা সময়তে এভেইলেবল হয়। গতিকে আপোনালোকে ঘৰত থাকিও জইন কৰিব পাৰে, অফলাইন চেণ্টাৰত আহিও জইন কৰিব পাৰে। গতিকে মই আকৌ এবাৰ কৈ দিছোঁ, 7 আগষ্টৰ পৰা আমাৰ নেক্সট বেটছ ষ্টাৰ্ট হ'ব। আৰু আপোনালোকে জানেই 32,000 পোষ্ট এবাৰ ক্ৰিয়েট হ'ব, অলৰেডি চৰকাৰে এনাউন্সমেণ্ট দি দিছে, আৰু বহুত সোনকালে এক্সাম হ'ব, বাই নৱেম্বৰ এক্সাম হৈ যাব চাগে। গতিকে যিমান সোনকালে পাৰে আহক, ক্লাছটো জইন কৰক। আৰু লগত আমাৰ কোচিঙৰ লগত মক টেষ্টো ফ্ৰী আছে ইয়াতে, ঠিক আছে? অ'কে, তো লেট আছ ষ্টাৰ্ট দ্য ক্লাছ। তো লেট আছ ষ্টাৰ্ট দ্য ক্লাছ। কালি আমি কলৈকে পঢ়িছিলোঁ? কালি আমি এনচিয়েণ্ট আছামটো পঢ়িছিলোঁ, ঠিক আছে? আমাৰ আকৌ এবাৰ কালি কোৱা কথাখিনি 2 মিনিটৰ কাৰণে আকৌ এবাৰ কৈ দিছোঁ যে মোক বহুত কম ক্লাছ আছে মোৰ হাতত, গতিকে আপোনালোকে এইটো বস্তু মোৰ পৰা এক্সপেক্টেশ্যন নাৰাখিব যে মই বহুত ডিটেইলছত গৈ পেলাই চব ক'ব পাৰিম। কিন্তু মই যিমানখিনি পাৰোঁ, মই ঘৰত যেতিয়া শ্লাইডটো বনাইছোঁ, মই যিমানখিনি পাৰোঁ, মই মুখেৰে ক'ব নোৱাৰিলেও গোটেইখিনি ইনফৰ্মেশ্যন ইয়াত দিবলৈ চেষ্টা কৰিছোঁ, যাতে আপোনালোকে এটলিষ্ট শ্লাইডখন যেতিয়া পাই যাব, ঘৰত পঢ়িলেও মানে মোৰ কথাখিনি যদি মনত থাকে, এইখিনি বস্তু পঢ়িলে হৈ যাব। আৰু মই ইমানখিনিলৈকে ট্ৰাই কৰিছোঁ যে আপোনালোকৰ বাৰ্ডেনটো কমাবৰ কাৰণে, যে এক্সট্ৰাকৈ আকৌ আছাম হিষ্ট্ৰীৰ কাৰণে কিতাপ কিনিব নালাগে, গম পাইছে ন? তো এইখন মোৰ ইয়াতে যিটো শ্লাইড দি দিম, 3টা বা 4টা ক্লাছত 4খন PPT দি দিম, মানে PDF দি দিম, এইকেইটা PDF পঢ়িলে হৈ যাব। আৰু এক্সট্ৰাকৈ কিতাপ কিনিব নালাগে, এক্সট্ৰাকৈ একো কৰিব নালাগে। আৰু মই মোৰ ক্লাছটোত আপোনালোকে কি মন কৰিব, কাৰণ ইয়াত যিহেতু আমি ইমান ডিটেইলছত হিষ্ট্ৰীটো পঢ়িব নোৱাৰোঁ, তো মোৰ ক্লাছটোত কি মন কৰিব, কানেকশ্যনছবিলাক মন কৰিব, যে আমি আগবাঢ়ি কেনেকৈ গৈ আছোঁ, ঠিক আছে? হিষ্ট্ৰীটো কেনেকৈ বুজিব লাগে, আমি আগবাঢ়ি কেনেকৈ গৈ আছোঁ, কি পঢ়িম আমি হিষ্ট্ৰী, ঠিক আছে? আৰু মই যিবিলাক কথা কৈ যাওঁ যে কুৱেশ্যন ক'ৰ পৰা বনিব পাৰে, সেই বস্তুবিলাক মন কৰি যাব। কাৰণ ঘৰত যিহেতু আপুনি যেতিয়া PDFটো পঢ়িব, ইমানখিনি ইনফৰ্মেশ্যন আছে, চ' কি মনত ৰাখিব? গতিকে এই ক্লাছটোত আপোনালোকে এইটো মন কৰি যাব যে মই কোনখিনি কথা কৈ আছোঁ, যে PDFটোত আছে বহুত ইনফৰ্মেশ্যন, কিন্তু এক্সাম পইণ্ট অফ ভিউৰ পৰা কোনখিনি ইম্পৰ্টেণ্ট, ঠিক আছে? চ' আমি কালি এনচিয়েণ্টটো পঢ়িছিলোঁ, গতিকে আজি আমি মেডিয়েভেলটো ষ্টাৰ্ট কৰিম, মেডিয়েভেল আছাম, ঠিক আছে? মেডিয়েভেল আছাম বুলি ক'লে প্ৰথম কোনটো কিংডমৰ নাম আহে, কমতাপুৰ কিংডম, ঠিক আছে? যদি কালিৰ ক্লাছটো যদি কাৰোবাৰ মনত আছে, আৰু মোৰ ক্লাছবিলাক কি হয় ন, মোৰ ক্লাছবিলাক কি হয়, মই জেনেৰেলি য'ত শেষ কৰোঁ তাৰ পৰাই ষ্টাৰ্ট কৰোঁ। তো কালিৰ ক্লাছটো যদি কাৰোবাৰ মনত আছে, আমি কালি একদম লাষ্টত কি পঢ়িছিলোঁ, মুছলিমবিলাকৰ ইনভেজন পঢ়িছিলোঁ, মনত আছে ন? বখতিয়াৰ খিলজি আহিছিলে, ইউজবেগ আহিছিলে, এনেকৈ কিছুমান বহুতখিনি মুছলিমৰ ইনভেজন আহিছিলে অসমলৈ। তো তাৰে মাজত এজন আছিলে, এজন ইউজবেগ, গম পাইছে? তাৰে মাজত এজন আছিলে ইউজবেগ। আৰু এই ইউজবেগৰ এটেক বহুত ভয়ংকৰ এটেক আছিলে, মানে গুৱাহাটীত এটেক কৰিছিলে, গুৱাহাটী নহয়, তেতিয়া কি আছিলে নামটো, কামৰূপ আছিলে, ঠিক আছে? প্ৰাগজ্যোতিষপুৰ হৈ গ'ল, চেঞ্জ হৈ গ'ল, কামৰূপ হৈ গ'ল এতিয়া। তো কামৰূপত যেতিয়া ইউজবেগে এটেক কৰিলে ন, ইউজবেগে এটেক কৰাৰ পিছত ইমানেই বেয়াকৈ এটেক কৰিলে যে তাৰ ৰজাজনে কেপিটেল কি কৰিবলৈ বাধ্য হৈ গ'ল, শ্বিফ্ট কৰিবলৈ বাধ্য হৈ গ'ল,
গম পালে ন মানে গুৱাহাটী যিমান ওচৰত থাকিব সেইটো গম পালে যে নদীয়েদি আহিবলৈ সহজ গতিকে আমাক সিমানে এটেক কৰিব গতিকে এই ইউজ বেগৰ এটেকৰ পিছত কেপিটেল শ্বিফ্ট হৈ গ'ল আৰু কেপিটেল ক'ৰ পৰা ক'লৈ শ্বিফ্ট কৰিলে কামৰূপ নগৰৰ পৰা কমতাপুৰ বুলি জেগাত আহিল ঠিক আছে আৰু সেই কমতাপুৰত কেপিটেল শ্বিফ্ট কৰাৰ কাৰণে কিংডমটোৰ নাম কি হৈ গ'ল কমতাপুৰ কিংডম ইনে কোনডোখৰত আছে বাৰু জানেনে মডাৰ্ণ মডাৰ্ণ অসমত ধুবুৰী একজেক্টলি নহয় মানে গোৱালপাৰা চাইডে আৰু সেইটো চাইডে অসম মানে গুৱাহাটী ওপৰ ফালে মানে ঠিক আছে আৰু ইম্পৰ্টেণ্ট কিংছ দুজন আছিলে সন্ধ্যা আৰু দুৰ্লভ নাৰায়ণ এই নামটো মই এইটো কাৰণে লিখিছোঁ কথাটো বুজি ল'ব ইমান ইমানো ইম্পৰ্টেণ্ট নহয় বা জানিব লাগে আৰু দুৰ্লভ নাৰায়ণৰ এজন ককায়েক আছিলে ধৰ্মনাৰায়ণ বুলি মই নামটো লিখা নাই ইয়াতে ধৰ্মনাৰায়ণ বুলি ধৰ্মনাৰায়ণ আৰু দুৰ্লভ নাৰায়ণৰ মাজত কাজিয়া হ'ল কাজিয়া মানে কি আৰু চিম্পল কাজিয়া যে মই ৰজা হওঁ তই ৰজা হ'ব নালাগে মোৰ পিছত তই হবি এনেকুৱা টাইপ কাজিয়াবিলাক তো তেতিয়া দুৰ্লভ নাৰায়ণ যেতিয়া ৰজা হৈ গ'ল ধৰ্মনাৰায়ণে কি কৰিলে এটা সৰু জেগা দি দিলে যে আপুনি এইখিনি শাসন কৰক আৰু ধৰ্মনাৰায়ণে যিহেতু সেই ফেচিলিটিখিনি দিলে দুৰ্লভ নাৰায়ণে তেতিয়া ধৰ্মনাৰায়ণে কি কৰিছিলে নিজৰ ভায়েকক সাতটা কায়স্থ ফেমিলি গিফ্ট কৰিছিলে কায়স্থ ফেমিলিবিলাক জানেনে দে আৰ হাই ক্লাছ ব্ৰাহ্মিণছ আৰু ঠিক আছে আমাৰ ইয়াতে নহয় মানে ইউপিৰ চাইডৰ হয় সাতটা কায়স্থ ফেমিলি গিফ্ট কৰিছিলে যে আপোনাক মই এইটো গাঁও টাইপত মানে সাতঘৰ মানুহ দি দিছোঁ ঠিক আছে এই সাতটা কায়স্থ ফেমিলিৰ এটা কায়স্থ ফেমিলিৰ পুতেক আছিলে শংকৰদেৱ গম পাইছে ন কানেকশ্যনটো তো এই শংকৰদেৱৰ কানেকশ্যনটো অসমলৈ তাৰ পৰা আহিলে মানে ঠিক আছে তো হয় সেইটো কাৰণে আমাৰ কমতাপুৰ কিংডমত ইম্পৰ্টেণ্ট হয় শংকৰদেৱৰ কাহিনীটো নেক্সট দুটা ইম্পৰ্টেণ্ট কিংডম আছে মই যিমানখিনি জানিব লাগে ইনফৰ্মেশ্যন ইয়াত দি দিছোঁ আপোনালোকক তাতকৈ বেছি নাজানিলেও হ'ব এটা আছে চুতীয়া কিংডম আৰু এটা আছে কোচ কিংডম কালি মই কৈছিলোঁ মনত আছে চাগে যে এটা কিংডম পঢ়িলে কি কি পঢ়িব আপোনালোকে ফাউণ্ডাৰ পঢ়িব ইম্পৰ্টেণ্ট কিং পঢ়িব আৰু যদি কিবা ঘটনা ঘটিছিলে তো ফাউণ্ডাৰ কোন চুতীয়া কিংডমৰ বীৰপাল লাষ্ট কিং কোন নিত্যপাল নিত্যপালৰ কথাটো ইমান সৰুকৈ কৈ দিছোঁ নিত্যপাল ৰজা বংশৰ মানুহ নাছিলে যদিও মই লাষ্ট কিং বুলি লিখিছোঁ ন ৰজা বংশৰ মানুহ নাছিলে এটা সময়ত কি হৈ গ'ল মানে চুতীয়া কিংডমৰ ৰজাবিলাকৰ ল'ৰা যেতিয়া শেষ হৈ গ'ল ছোৱালী আছিলে তো ছোৱালীক বিয়া পাতিছিলে নিত্যপালে তাৰমানে চুতীয়া কিংডমৰ কি বুলি ক'ম অসমীয়াত ক'ব গ'লে জোঁৱাই ঠিক আছে চুতীয়া কিংডমৰ জোঁৱাই আছিলে তো নিত্যপাল লাষ্ট আছিলে আৰু চবতকৈ অকমান্য মানে চবতকৈ ইনএফিচিয়েণ্ট ৰুলাৰ আছিলে নিত্যপাল গোটেই চুতীয়া কিংডমৰ ভিতৰত আৰু এই নিত্যপালক নিত্যপাল একচুৱেলি হাজবেণ্ড কাৰ আছিলে সতী সাধিনীৰ হাজবেণ্ড আছিলে লাষ্ট চুতীয়া কিং বুলি কোৱা হয় এই নিত্যপাল ইমানেই ইনএফিচিয়েণ্ট আছিলে এই নিত্যপালক এটেক কৰিছিলে আহোমে আৰু আহোমৰ সেইটো সময়ত কমাণ্ডাৰ আছিলে ফ্ৰাচেংমুং আমি পঢ়িম এখেতৰ কথা পিছত আহোমৰ কথাত তথাপিও কৈ দিছোঁ এটেক বাই ফ্ৰাচেংমুং ফ্ৰাচেংমুং কাৰ এইটো সময়ত ৰজা কোন আছিলে চুহুংমুং ঠিক আছে ৰজা আছিলে চুহুংমুং এটেক কৰিছিলে ফ্ৰাচেংমুঙে কমাণ্ডাৰ আছিলে আৰু এই এটেক কৰি পেলাই গোটেই চুতীয়া কিংডমটো আহোমে লৈ লৈছিলে আৰু আহোমে কি কৰে আগতে যেতিয়া এটা কিংডম লৈ লয় যেতিয়া এটা কিংডম লৈ লয় তেতিয়া এজন অফিচাৰ এপইণ্ট কৰি দিয়ে সেই কিংডমটো চাবৰ কাৰণে তেতিয়া এই চুতীয়া কিংডমটো লৈ লোৱাৰ পিছত যিজন অফিচাৰ এপইণ্ট কৰিছিলে তেখেতৰ নাম কি বুলি দিছিলে শদিয়া খোৱা গোহাঁই বুলি গম পালে ন দ্য নেম কেম ফ্ৰম দেট ষ্টৰি মানে শদিয়া খোৱা গোহাঁই এতিয়া কুৱেশ্যন কেনেকৈ বনে কুৱেশ্যন বনিব যে শদিয়া খোৱা গোহাঁই পষ্টটো কোনে ক্ৰিয়েট কৰিছিলে গম পালে ন শদিয়া খোৱা গোহাঁই পষ্টটো কোনে ক্ৰিয়েট কৰিছিলে তেতিয়া আমাৰ এনচাৰটো কি হ'ব ফ্ৰাচেংমুং নহয় কাৰণ ৰজা নহয় নহয় তেখেত কমাণ্ডাৰহে আল্টিমেট নামটো ৰজাৰ যাব তো চুহুংমুং গম পালে কিন্তু জানিব লাগিব কাহিনীটো যে শদিয়া খোৱা গোহাঁইটো ক'ৰ পৰা আহিলে নামটো যে মানে শদিয়া খোৱা গোহাঁই মানে কি শদিয়াখন লৈ ল'লে আৰু তাৰ শদিয়াখন চোৱাৰ মিনিষ্টাৰজন শদিয়া খোৱা গোহাঁই নিয়মমতে জেনেৰেলি আহোম হেৰিত গোহাঁই মানে মিনিষ্টাৰ হয় ঠিক আছে দেন কোচ কিংডমৰ ফাউণ্ডাৰ কোন বিশ্বসিংহ ফলোৱাৰ্ছবিলাকক কি বুলি কোৱা হৈছিলে কোচ কিংডমৰ ৰাজবংশী বুলি কোৱা হৈছিলে ঠিক আছে মেইন ৰজা কোন আছিলে নৰনাৰায়ণ
হাৰিয়া মণ্ডলজন আছিলে, কিন্তু হাৰিয়া মণ্ডলজন মানে এনেকুৱা হয় গুৰু আছিলে, গুৰু আছিলে মানে মানুহখিনি গোট খুৱাইছিলে যে আমি এটা কিংডম, আমি এটা একেটা কমিউনিটিৰ মানুহ, আমি একেলগে থাকিব লাগে। কিন্তু হাৰিয়া মণ্ডলে মানে পলিটিকেল ইউনিট ক্ৰিয়েট কৰা নাছিলে, পলিটিকেলি ফাৰ্ষ্ট ৰজা বিশ্ব সিংহ, ঠিক আছে। তো মেইন কিং কোন আছিলে আমাৰ? নৰনাৰায়ণ। দাদা নামটো শুনিছে, নৰনাৰায়ণ বহুত ইম্পৰ্টেণ্ট ৰজা হয়, অসমৰ লগত সাংঘাতিক ৰিলেশ্যন আছে। আচ্ছা মই অসমৰ লগত বুলি কিয় কৈ আছোঁ বাৰু? আমিতো অসম হিষ্ট্ৰীয়ে পঢ়ি আছোঁ, অসমৰ লগত সাংঘাতিক ৰিলেশ্যন আছে বুলি কিয় কৈ আছোঁ? কাৰণ কোচ কিংডমটো মেইনলি ৱেষ্ট বেংগলৰ ফালে আছিলে, গম পাইছে নাই? ৰাইট ন, মডাৰ্ণ মানে মডাৰ্ণ ষ্টেটত মেইনলি ৱেষ্ট বেংগলৰ ফালে আছিলে। কামাণ্ডাৰ আছিলে কোন? চিলাৰায়ে। চিলাৰায়ে আচল নামটো কি? শুক্লধ্বজ। আচ্ছা নৰনাৰায়ণৰ আচল নামটো কি বাৰু? মল্লদেৱ। মল্লদেৱ আৰু শুক্লদেৱ বুলিও কয় কিছুমানে, শুক্লধ্বজ বুলিও কয়। চ' কামাণ্ডাৰ আছিলে চিলাৰায়ে। আৰু চিলাৰায়ে এটা ফেক্ট কৈ দিছোঁ মই, মেবি চাগে মই নেক্সট লাইডখনত লিখিছোঁ, তাত কৈ দিম। আৰু এই কোচ কিংডমত শংকৰদেৱে নিজৰ ধৰ্ম প্ৰচাৰ কৰিছিলে, এইটো কথা বহুত ইম্পৰ্টেণ্ট। কিন্তু শংকৰদেৱ, শংকৰদেৱ আমি কৈ থাকোঁ ঠিক আছে, কিন্তু শংকৰদেৱে অসমত থাকি ধৰ্ম প্ৰচাৰ কৰা নাছিলে, কিন্তু ঘূৰিছিলে, গোটেই অসমখন ঘূৰিছিলে, ন' ডাউট। কিন্তু মেইন এষ্টাব্লিছ ক'ত আছিলে? কোচ কিংডমত আছিলে। কাৰণ কেলৈ বাৰু জানানে? যদিও শংকৰদেৱ অসমৰে মানুহ হয়, অসমতে ধৰ্ম হেৰি কৰিছিলে, কিন্তু কোচ কিংডমত কেলৈ আছিলে বাৰু? কাৰণ সেইটো সময়ত যিবিলাক আহোম ৰজা আছিলে ন, সেই আহোম ৰজাবিলাক সাংঘাতিক ধৰণে হিন্দুইজিমত ইনফ্লুৱেঞ্চ আছিলে, গম পাইছে ন? পূজা পাতল, বলি দিয়া, এইবিলাকত সাংঘাতিক ইনফ্লুৱেঞ্চ আছিলে। ত' শংকৰদেৱেতো গোটেইখিনি অপোজ কৰিছিলে, সেইটো কাৰণে আহোম কিংডমত এইটো কাৰণে থাকিব দিয়া নাছিলে। আৰু এই কোচ কিংডমত বহুত আহোমৰ লগত কাজিয়া হৈছিলে, কোচ ভাৰ্চেছ আহোম। আপোনালোকে যদি কেতিয়াবা হিষ্ট্ৰী পঢ়ে বহুতকেইখন যুদ্ধ পাব, কোচ ভাৰ্চেছ আহোম। 1546ত ফাৰ্ষ্ট এটেক হৈছিলে। আৰু জানিব লগা কথা কি, যুদ্ধবিলাক ইমান ইম্পৰ্টেণ্ট নহয়, জানিব লগা কথা কি, সেই যুদ্ধখনত এটা ৰাস্তা বনাইছিলে, এই ৰাস্তাটোৰ নামটো সোধে এক্সামত, গম পাইছে ন? মই কৈ দিছোঁ এক্সামত কি কি সোধে। সেই যুদ্ধখনত এটা ৰাস্তা বনাইছিলে গোহাঁই কোমল আলি বুলি, এই ৰাস্তাটোত আমাৰ লখিমপুৰৰ নাৰায়ণপুৰলৈকে বনোৱা আছে, এতিয়াও যিটো মেইন ৰাস্তা মানে, ঠিক আছে। এইটো ক'ৰ পৰা বনোৱা আছে? কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈকে লখিমপুৰত। আৰু এইটো কোনটো ছাইডে বনোৱা আছে জানেনে? এইটো নদীখনৰ ওপৰত, মানে আমাৰ লখিমপুৰ ছাইডে, তলৰ ছাইডে নহয়, মানে নদীখনৰ ওপৰত, মানে ওপৰে ওপৰে আহিছিলে, মানে গোটেই কোচবিহাৰৰ পৰা লখিমপুৰলৈকে ওপৰে ওপৰে আহি গোটেই ওপৰৰ পাৰ্টটো লৈ লৈছিলে, ঠিক আছে। ত' এইটো সোধে কেতিয়াবা যে গোহাঁই কমল আলিটো কোনে বনাইছিলে, যদিও চিলাৰায়ে বনাইছিলে, কিন্তু নাম কাৰ যাব? নৰনাৰায়ণে যাব, কাৰণ ৰজা নৰনাৰায়ণ আছিলে। ট্ৰিটি অফ মাজুলী, এখন ট্ৰিটি ছাইন কৰিছিলে, ট্ৰিটিবিলাক কেতিয়া ছাইন কৰে জানে? যুদ্ধ শেষৰ পিছত, ঠিক আছে। ট্ৰিটি অফ মাজুলী ছাইন কৰিছিলে 1563ত, ঠিক আছে। ৰজা কোন আছিলে আহোমৰ? চুখাম্পা। এইটো এনেই লিখি দিছোঁ, ইমান নুসুধে এক্সামত। এই পইণ্টটোৰ কথা কৈছিলোঁ মই, যে চিলাৰায় ছাকচেছফুল এভৰিৱেৰ একচেপ্ট কালা পাহাৰ, আৰু 1577 চনত মৰিছিলে। মানে বহুত অসমত বা ইণ্ডিয়ান হিষ্ট্ৰীত বহুত কম এনেকুৱা মিলিটেৰী কামাণ্ডাৰ আছে, বহুত কম আছে, বহুত কম এনেকুৱা মিলিটেৰী কামাণ্ডাৰ আছে যোন চবতে ছাকচেছফুল, য'ত যুদ্ধ কৰিছে চবতে ছাকচেছফুল, গম পাইছে ন? ইণ্ডিয়ান হিষ্ট্ৰীৰ পৰা এজন নাম দিব পাৰিব নেকি তেনেকুৱা, যোন চবতে ছাকচেছফুল, একচেপ্ট ওৱান, মানে একচেপ্ট ওৱান মানে কি আৰু, যোনখনত মৰিব সেইখনতে ছাকচেছফুল নহয়। তো আমাৰ চিলাৰায় যেনেকৈ এইখনতে মৰিছিলে, তো এইখন ছাকচেছফুল নহ'লে, এনেই নৰ্মেলি য'ত যুদ্ধ কৰিছে চবতে জিকিছে। ছাউথ ইণ্ডিয়াত এজন ৰজা আছিলে তেনেকুৱা, পুলকেশিন বুলি এজন ৰজা আছিলে ছাউথ ইণ্ডিয়াত, পঢ়োৱা নাই চাগে আপোনালোকক, তাৰপৰা কৈ দিছোঁ আৰু, পুলকেশিন বুলি এজন ৰজা আছিলে, তেখেত য'তে যুদ্ধ কৰিছে চব জিকিছে, ঠিক আছে। ইয়াত চিলাৰায় তেনেকুৱা আছিলে, য'তে যুদ্ধ কৰিছে আহোম মোগল যোন আছে চব জিকিছে। আৰু চিলাৰায় এই যে কালা পাহাৰত যে হাৰিছিলে ন, কালা পাহাৰত এই গৌড় বুলি ৰজাজনৰ লগত হাৰিছিল। আৰু কাৰ হৈ যুদ্ধ কৰিছিলে জানেনে? গৌড়ৰ কাৰণে, গৌড়ৰ এগেইনষ্টত চিলাৰায় এই কালা পাহাৰ জেগাটোত কাৰ হৈ যুদ্ধ কৰিছিলে? আকবৰ, ঠিক আছে। এইটো মই লিংকটো লগাই দিছোঁ, মানে যে ইণ্ডিয়ান হিষ্ট্ৰীৰ লগত অসম হিষ্ট্ৰী ক'ত লিংক আছে,
আকবরৰ হৈ পেলাই যুদ্ধ কৰিছিলে গৌৰৰ এগেইনষ্টত আৰু তাতে মৃত্যু হৈছিলে গালা পাহাৰত। আচ্ছা, চিলাৰাই মৰাৰ পিছত চিলাৰাই পুতেক আছিলে। চিলাৰাই মানুহজন ভাল আছিলে। চিলাৰাই হি ৱাজ নট মানে এইটো লুভিয়া নাছিলে যে মোক কিংডম লাগিব, তেওঁ ইমান ডাঙৰ এটা কোচ কিংডম আছে মোক আধা দি দিব লাগিব, নৰনাৰায়ণক এইবিলাক তেওঁ কোৱা নাছিলে। কিন্তু চিলাৰাই পুতেক তেনেকুৱা নহয়। চিলাৰাই পুতেকে কৈছিলে যে মোৰ দেউতাই যদি ইমান ফাইট কৰিছে এখন কিংডমৰ কাৰণে, তেতিয়াহ'লে ময়ো ডিজাৰ্ভ কৰোঁ এইটো কিংডমৰ আধা। তো নৰনাৰায়ণ আৰু চিলাৰাই পুতেকৰ মাজত কাজিয়া হৈ গ'ল আৰু সেই কাজিয়াৰ ৰিজাল্ট আছিলে কি, ডিভিজন অফ কোচ কিংডম। আৰু ক'ত ক'ত ডিভাইড হৈ গৈছিলে, নৰনাৰায়ণ ভাৰ্চেছ ৰঘুদেৱ, পুতেকটোৰ নাম আছিলে ৰঘুদেৱ, চিলাৰাই পুতেক, ঠিক আছে। দুখন কোচ হৈ গৈছিলে, কোচ এখন আছিলে কোচ বিহাৰ আৰু এখন আছিলে কোচ হাজো, ঠিক আছে। এতিয়া অসমৰ যিটো হাজো পাৰ্টটো সেইটো কোচ হাজো আৰু ৱেষ্ট বেংগলৰ যিটো কোচ বিহাৰ পাৰ্টটো সেইটো কোচ বিহাৰ, ঠিক আছে। চ' এই ডিভিজনটো তেতিয়াই হৈ গৈছিলে, এতিয়া হোৱা নহয়, ৰিচেণ্ট হোৱা নহয়, এইটো নৰনাৰায়ণৰ দিনতে হৈছিলে, ঠিক আছে। তো ইয়াৰ পিছত আমাৰ মেইন আছিলে আহোম, মেডিয়েভেল কিংডমত মেইন আছে আহোম। আচ্ছা, আহোমৰ বিষয়ে পঢ়াৰ আগত মই কেইটামান কথা কৈ দিওঁ, আজিতো শেষ নহয় আহোম, কাৰণ বহুতকেইজন ৰজা আছে। তো মই আৰু এটা ক্লাছ ল'ম আহোম, আহোমত। আহোমৰ বিষয়ে পঢ়াৰ আগত মই এটা কথা কৈ দিছোঁ যে আহোমত টোটেল কেইজন ৰজা আছিলে বাৰু, এপ্ৰক্সিমেটলি বহুত আছিলে, এৰাউণ্ড 60 এপ্ৰক্সিমেটলি, টুকুৰা টুকুৰিকে মানে, ভাল ৰজাটো 40টা মানে আছিলে, তো টুকুৰা টুকুৰিকে 60 ওচৰ পাজৰে ৰজা আছিলে। গতিকে পঢ়াটো ইম্পচিবল মানে ইমানখিনি, আৰু এক্সামতো এক্সামিনাৰে জানে যে ষ্টুডেণ্টে ইমান পঢ়িব নোৱাৰে। চ' এক্সামিনাৰৰ মনতো কেইটামান ৰজাই থাকে যে এইকেইটা ৰজাৰ বিষয়ে মই সুধিম মানে, ঠিক আছে। আৰু আহোম পিৰিয়ডটোৰ বিষয়ে যেতিয়া মই কৈ আছোঁ ন, মই লিখিয়ে দিছোঁ চাওক, আহোম গল্ডেন পিৰিয়ডই নাচাওঁ। আহোম যেতিয়া অসমৰ গল্ডেন পিৰিয়ড হয়, তেতিয়াহ'লে আহোমৰ বিষয়ে আপোনালোকে অকণমান জানিব লাগিব, ঠিক আছে। আৰু কি কি জানিব লাগিব, মই সেইটোও কৈ দিছোঁ, কি জানিব লাগিব, ইয়াত ৰজাবিলাকৰ কথা জানিব লাগিব। বিকজ আহোম আহিছিলে কেতিয়া, 1228ৰ পৰা, আৰু একদম লাষ্ট আহোম কেতিয়া শেষ হৈছিলে, 18 লাষ্ট একদম অফিচিয়েলি, ঠিক আছে। লাষ্ট আহোম শেষ হৈছিলে 1839ত অফিচিয়েলি, 1826ত আহি গৈছিলে ব্ৰিটিছ, কিন্তু ব্ৰিটিছে অহাৰ পিছতো কেইদিনমান চান্স এটা দিছিলে আহোমক যে আপোনালোকে শাসন কৰক, আমি মেইন হ'ম কিন্তু আপোনালোকে শাসন কৰক, কিন্তু নোৱাৰিলে ব্ৰিটিছৰ লগত। তো 1839ত অফিচিয়েলি শেষ। তো ইমান যে এই অলমষ্ট দুখ কিমান 600 বছৰ, এই 600 বছৰ যে ৰুল কৰিছে ন, এই 600 বছৰত আপোনালোকে বিশ্বাস নকৰিব, আহোমৰ পলিটিকেল ষ্ট্ৰাকচাৰটো মোৰ অৰ লেছ চেম আছিলে, হুইচ ইজ এ হিউজ থিং মানে, গম পাইছে ন, মানে আৰম্ভণিত যেনেকুৱা পলিটিকেল ষ্ট্ৰাকচাৰ আছিলে অলমষ্ট মানে অকণমান ইফাল সিফাল হৈছে, বাট অলমষ্ট চেম আছিলে। আৰু সেইটো কাৰণে আপোনালোকৰ এই হিষ্ট্ৰীত যেতিয়া আহোম হিষ্ট্ৰী পঢ়িব ন, পলিটিকেল ষ্ট্ৰাকচাৰটোৰ কথা ইমান পঢ়ি থাকিব নালাগে, কাৰণ এটা যিটো জানে সেইটোৱে চলি আছিলে। গতিকে আহোম হিষ্ট্ৰী পঢ়োঁতে আপোনালোকে জানিব লগা কথা কি, ৰজাবিলাকৰ নামবিলাক জানিব লাগিব, সেই ৰজাবিলাকক কিবা ইম্পৰ্টেণ্ট কাম কৰিছিলে নেকি জানিব লাগিব, ঠিক আছে। এইটো আচৰিত কথা, কিন্তু 600 ইয়াৰ্ছৰ কাৰণে একেটা পলিটিকেল ষ্ট্ৰাকচাৰ বহুত কম কম কিংডমত আছে, ইনফেক্ট মোগলতো নাছিলে, মোগলতো পলিটিকেল ষ্ট্ৰাকচাৰ বহুত চেঞ্জ হৈছে, কিন্তু আহোমবিলাক যেনেকৈ আহিছিলে যি পলিটিকেল আইডিয়লজি আছিলে একেই আছিলে লাষ্টলৈকে, ঠিক আছে। মাজততো চব হেৰিত আপোনালোকে জানেই নহয় যে দোকানৰ পৰা যিমান ডাঙৰ আলু বস্তা নিকিনক চাইছে, দুটা তিনিটা আলু গেলা ওলাবই, ঠিক আছে। গতিকে মাজত দুটা তিনিটা মানুহ ওলাইছিলে, বুঢ়াগোহাঁই দুজনমান, ঠিক আছে। তাৰ বাহিৰে এজ এ হ'ল 90% আহোম কিংডমটো গ্লৰিয়াছ পিৰিয়ড আছিলে, গল্ডেন পিৰিয়ড আছিলে আৰু চেম পলিটিকেল ষ্ট্ৰাকচাৰ আছিলে, ঠিক আছে। গতিকে আমি পলিটিকেল ষ্ট্ৰাকচাৰটো ৰজাবিলাকৰ কথা পঢ়োঁতে পঢ়ি যাম, যাতে আপোনালোকে তাতেই গম পাই যায় যে কোনটো পলিটিকেল ষ্ট্ৰাকচাৰ কোনটো ৰজাই ষ্টাৰ্ট কৰিছিলে, ঠিক আছে। চ' আমি ইয়াত কি পঢ়িম, তেতিয়াহ'লে ৰজাৰ নাম পঢ়িম, আৰু ৰজাৰ নাম পঢ়োঁতে আপোনালোকে কিছুমান ৰজাৰ নাম মুখস্থ কৰাটো অকণমান টান কাম, কাৰণ এইটো টাই আহোম ভাষাত আছে, গতিকে তথাপিও মই শিকাই দিম দুটামান টেকনিক, তেনেকৈ মনত ৰাখিব লাগিব। চ' প্ৰথম আহোম কিংডমটো ষ্টাৰ্ট কোনে কৰিছিলে, আমাৰ চুকাফা, ঠিক আছে।
চুকাফা ওয়াজ দ্য মই উপর সংগীতা লিখি দিছো দে গোটেকিজন রজার লিখি দিছো যাতে আপনাদের আইডিয়া পাই থাকব কোন সময় আছো আমি। চুকাফা আহিছিলে 1228 সনত, মই কৈ আছো ফাউন্ডার। এইটো কোয়েশন যদি সুধে, এইটো কোয়েশন যদি কোনো ভুল করে ঠিক আছে, তেতিয়াহলে মানে মো মতে বাকিখিনি হিস্ট্রি এটেন্ড নকল হব। গম পাইছে না? এইটো সবতকে হিস্ট্রি কোয়েশন, সবতকে কমন কোয়েশন, সবতকে ইজি কোয়েশন যে হু ওয়াজ দ্য ফাউন্ডার অফ আহোম কিংডম। ঠিক আছে, চুকাফা। তো চুকাফা আহিছিলে কোরপরা আহিছিলে জানে না? মই ইমান লিখা নাই আর ইয়াতে দরকার নাই, কারণে কোরপরা আহিছিলে কোনটো কিংডমৰ পৰা আহিছিলে? বৰ্মা কিংডমৰ পৰা আহিছিলে, ৰাইট? আহাৰ কাহিনীটো জানেনে কেনেকৈ আহিছিলে, ক'ৰ পৰা আহিছিলে, কিয় আহিছিলে, আহিব লগা কিয় হ'ল, অসমলৈকে কিয় আহিলে? আৰু জেগা আছিলে, চাইনাও যাব পাৰিলেহেঁতেন, চাইনা নগৈ অসমলৈ কিয় আহিলে? বিকজ মই সৰুকৈ কৈ দিছোঁ, চুকাফাৰ এজন খুৰাক আছিলে, মানে ঠিক আছে ৰয়েল ফেমিলি দেই, যিটো খুৰাক নহয় মানে ৰজাৰ ভায়েক। চুকাফা যেতিয়া সৰু পোৱালি আছিলে তেতিয়া যোনজন ৰজা আছিলে, তো ৰজাৰ ভায়েক খুৰাক মানে। তো খুৰাক কি আছিলে, যদিও ৰয়েল ফেমিলি মানুহ আছিলে, এইবিলাক ৰজা এইবিলাক মানে শাসন কৰাত ইণ্টাৰেষ্টেড নহয়। সেই মানুহজন কি আছিলে, আজিকালিৰ যুগত ক'ব গ'লে চলো ট্ৰেভেলাৰ, ঘূৰি ফুৰি খুব ভাল পাইছিলে। ঠিক আছে, তো তেখেতে বহুত জেগা ঘূৰিছিলে। আৰু ইফালে কি আছিলে, চুকাফাৰ মানে সেইটো সময়ত ৰজা যোন আছিলে, ৰজাৰ নিজৰ একদম ডাইৰেক্ট প্ৰটেক্ট নাই, প্ৰেডিক্টেড মানে টাই আহোম হিষ্ট্ৰীত লিখি থৈ গৈছে আৰু, সিহঁতৰ মানে বৰ্মা হিষ্ট্ৰীত, অসম হিষ্ট্ৰীত লিখা নাই, বৰ্মাৰ হিষ্ট্ৰীত লিখি থৈ গৈছে। তো তেখেতৰ নিজৰ প্ৰটেক্ট নাছিলে, কিন্তু আৰু প্ৰটেক্ট নাথাকিলেতো ডেফিনেটলি চুকাফাকে দিব। তো চুকাফাৰ ৰজা হোৱাৰ কথা মানে 100% চিয়'ৰ, কিন্তু লাষ্টত কি হ'ল, তেখেতৰ এজন উত্তৰাধিকাৰী আহি গ'ল, তেতিয়া অফিচিয়েলিও দিব নোৱাৰে আৰু নিজৰ পুতেক অহাৰ পিছত কেলৈ দিব বেলেগক। তো তেতিয়া চুকাফাই সেই খুৰাকজনৰ লগত কনচাল্ট কৰি খুৰাকজনে অসমৰ কথা কৈছিলে যে এইটো ছাইডে এটা কিংডম আছে হুইচ ইজ ফুল অফ গাৰ্ডেনছ, মানে ধুনীয়া জেগা, মানে মুংডং চুংখম বুলি কয়। ঠিক আছে, মুংডং চুংখম মানে কি, দ্য ভেলি ফুল অফ ফ্লাৱাৰ্ছ। তো তেতিয়া কি কৰিছিলে, মই ভিতৰত বহুতখিনি কথা স্কিপ কৰিছোঁ, অভাৰঅল কৈ দিছোঁ আৰু, সেই খুৰাকৰ লগত কনচাল্ট কৰি পেলাই তেখেতে 8000 মানুহ লৈ পেলাই গুচি গৈছিলে, কাৰণ চুকাফা ৱাজ ডেষ্টিন টু বি কিং। মানে কিছুমান মানুহৰ ডেষ্টিনি থাকে ন, এইটো বনিবই মানে চামহাও। তো যদিও মানে সেইটো কিংডমত ৰজা হোৱা নাছিলে, কিন্তু ইয়ালৈ আহি পেলাই ৰজা হৈছিলে। ঠিক আছে, বাকী কেনেকৈ আহিলে পাটকাই হিলছৰ থ্ৰুৱেদি, এইবিলাক বহুত ইণ্টাৰেষ্টিং ষ্টৰি হয়। চীনৰটো নহয় জেনেৰেলি, যিমানখিনি এষ্টাব্লিছ হিষ্ট্ৰী আছে, এষ্টাব্লিছ হিষ্ট্ৰী মতে সেইটো জেগাৰ পৰা অহা বুলি কয়, বৰ্মা কিংডমৰ পৰা। তো তাত মানে তাত লিখা হিষ্ট্ৰী মতে আৰু, আমাৰ অসমত নহয়, তাত লিখি থৈ গৈছে এইবিলাক কথা। আচ্ছা আহিলে, ঠিক আছে, মই ভিতৰত ষ্টৰিখিনি ইমান নকওঁ। আমাৰ যদিও 1228 চনত আহিছিলে, জানিবলগীয়া কথাটো এইটো, কিন্তু যদিও 1228 চনত আহিছিলে, আচলতে ঘূৰি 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 বহুত জেগা ঘূৰিলে যে ক'ত কিংডম এষ্টাব্লিছ কৰিম, নাগালেণ্ড ঘূৰিলে, ডিমাপুৰ ঘূৰিলে, বহুত জেগা ঘূৰিলে, ঘূৰি ঘূৰি লাষ্টত 1253 চনত তেখেতে কি কৰিলে, ফৰ্মেলি এষ্টাব্লিছ কৰিছিলে আহোম কিংডম। ঠিক আছে, আৰু ক'ত এষ্টাব্লিছ কৰিছিলে, চৰাইদেউ। তো কুৱেশ্যন কি বনিব, হুইচ ইজ দ্য হুইচ ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ আহোম কিংডম, চ' কুৱেশ্যন সেইটো বনি যাব। ঠিক আছে, চনো আহি যাব, বা কেতিয়া বনিছিলে বা ক'ত বনিছিলে। আৰু ফাৰ্ষ্ট কেপিটেল যেতিয়া চৰাইদেউ বনিছিলে, চৰাইদেউ নামটো তেতিয়া নাছিলে, চৰাইদেউ নামটো আহোমবিলাকে দি লোৱা নাম, আৰু চৰাইদেউ নামটোৰ মিনিংটো একচুৱেলি আমিহে চৰাইদেউ বুলি কওঁ, নামটো চেৰাইদেউ হয়, আচল নামটো চেৰাইদেউ আছিলে। তো চেৰাইদেউৰ মিনিং আছিলে, চেৰাইদেউৰ মানে মিনিং কি, শ্বাইনিং চিটি অন হিল। ঠিক আছে, পাহাৰত জিলিকি থকা এখন শ্বাইনিং চিটি। তো চেৰাইদেউৰ পৰা আজি চৰাইদেউ হ'লগৈ। তো কুৱেশ্যন কি বনিব, হুইচ ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ আহোম কিংডম, বা কোন চনত বনিছিলে। চুকাফা আহিয়ে, মই কৈছোঁ নহয় মই ৰজাৰ নাম কৈ থাকোঁতে পলিটিকেল ষ্ট্ৰাকচাৰটো কৈ থাকিম, চুকাফা আহিয়ে পলিটিকেলি কি কৰিছিলে, দুজন প্ৰাইম মিনিষ্টাৰক এপইণ্ট কৰিছিলে, নামকেইটা কি কি আছিলে, বৰগোহাঁই আৰু বুঢ়াগোহাঁই। মই লিখি দিছোঁ, ছেকেণ্ড টু কিং, ছেকেণ্ড টু কিং মানে কি,
সেকেন্ড টু কিং মানে কি রজার পিছতে, ঠিক আছে, রজার পিছতে। গতি বরগোহাঁই আর বুড়াগোহাঁই আর আহোম হিস্ট্রিতে পড়লে কে ভাল লাগে গম পাই না, কারণ এই শব্দবিল এইবিল কমন হয় মানে, ঠিক আছে, মানে আমি সদায় শুনে থাকা শব্দ মানে, তো নিজের নিজের লাগে মানে, আচ্ছা এই বস্তু তাত লিঙ্ক করব পারি মানে, এই বস্তুর মিনিং এই। সো বরগোহাঁই আর বুড়াগোহাঁই কি আছে, মানে অল্প আগত কৈছিল মনত আছে না, গোহাঁই ওয়ার্ডটোর মিনিং মানে মিনিষ্টার, ঠিক আছে। সো বরগোহাঁই আর বুড়াগোহাঁই, বর মানে কি এটা ডর কিংডম যোনে চাইছিল, বরগোহাঁই আর বুড়াগোহাঁই মানে কি যোনজন এল্ডার আছিল, ঠিক আছে। সো এই মানে এল্ডারলি বেসিসত এই পোস্ট দিছিল, গতি রেপুটেশন ওয়াইজ বুড়াগোহাঁই ওয়াজ লিটল বিট হায়ার দেন বরগোহাঁই, কিন্তু এনে পলিটিক্যালি কিন্তু দুইটা পোস্ট সমান, ঠিক আছে। তো বরগোহাঁই আর বুড়াগোহাঁই দুজন প্রাইম মিনিষ্টার আছিল। সব কিছু কথা ন, কিছু কথা সাংঘাতিক ধরনের এনালাইসিস করবল কথা, আমি নাভাবো কথাবিল, কিন্তু হিস্ট্রিয়ে কিছু কথা শিকায় বলে যে কয় ন, এইব কথাই শিকায়। আহোমে আহি পেলায় 1253 সনত কিমান কন জায়গানো লৈছিল, গোটে অসমখন তো লওয়া নাই, গোটে অসমখন কেতিয়াও লওয়া নাই আহোমে, গোটে 600 বছরত গোটে অসমখন কেতিয়াও লওয়া নাই, তথাপিও আহি পেলায়নো কিমান কন জায়গা লৈছিল, যোরহাট গোলাঘাট ওচৰে পাজৰে এইকনহে কলিয়াবৰ লাগে। তথাপিও আহোমৰ মানে দূৰদৰ্শী চিন্তাটো চাওক মানে, টু মেক দ্য গভৰ্ণমেণ্ট এফিচিয়েণ্ট, তেতিয়া সেই সৰু জেগাটোতে টু মেক দ্য গভৰ্ণমেণ্ট এফিচিয়েণ্ট দুজন প্ৰাইম মিনিষ্টাৰ এপইণ্ট কৰিছিলে, বুজি পাইছে ন কথাটো, মানে কিছু কথা কয় ন যে হিষ্ট্ৰিয়ে শিকায় বুলি, ইতিহাসে শিকায় বুলি, যে এইবোৰ কথাই শিকায় মানে। আজি আমাৰ লাইক ইণ্ডিয়াত ইমান ডাঙৰ এখন দেশত উই হেভ অনলি 1 PM, তো গভৰ্ণমেণ্ট এফিচিয়েণ্ট নহয় তেতিয়া, গম পাইছে না, বহুত কষ্ট বহুত প্রেসার আহি যায় এজন মানুহৰ মাইণ্ডত। তো তেতিয়া আহোমে কি কৰিছিলে, দুজন প্রাইম মিনিষ্টাৰ এপইণ্ট কৰিছিলে, যে আপুনি এফালে চাব আপুনি এফালে চাব, গম পাইছে না, সাকসিডেড বাই সন চুটি অফা। এই কুৱেশ্চনটো, এই লাইনটো মই এইটো কাৰণে লিখিছো বিকজ মই দেখা পাইছো এইটো কুৱেশ্চন বনে, ঠিক আছে, কারণ হু ওয়াজ দ্য ফাউন্ডার অফ আহোম কিংডম তো বেশি ইজি কুৱেশ্চন হয়ে যায়, আজিকালি নুসুধা হয়ে থাকলে এইটো। তো আজিকালি কি কুৱেশ্চন সোধে, মানে একদম ফাউন্ডারক বিষয়ে যদি সোধে ন, আজিকালি কি কুৱেশ্চন সোধে, যে ফাউন্ডার চুকাফাক কোনে সাকসিড কৰিছিল, গম পাইছে ন, মানে পইণ্টবিল কৈ দিছো কোরপা কুৱেশ্চন সোধে, তো ফাউন্ডার চুকাফাক কোনে সাকসিড কৰিছিল বুলি যদি কুৱেশ্চনটো সোধে, নামটো কি হব, চুটি অফা, ঠিক আছে। আর তেখেতৰ জীৱনত তাতকৈ বেলেগ একো নাই জানিবলগা কথা, যে তেখেতৰ জানিবলগা কথা কি, তেখেতৰ দেউতা চুকাফা আছিল। নেক্সট ইম্পর্টেন্ট রজা সুদাংফা, সুদাংফা বহুত ইন্টারেস্টিং হয়, আছে আছে পিছত আছে, সুদাংফা সুদাংফা বহুত ইন্টারেস্টিং স্টোরি হয়। মই মানে কি হয়, যদিও মোৰ নামটো ফুকন আছে, তো মই আহোম ফুকনটো নহয় মানে, ঠিক আছে, মই মোৰ লিংকেজটো বেলেগ হয়, বাট স্টিল মোৰ আহোম হিষ্ট্ৰি ওপৰত সাংঘাতিক ইন্টাৰেষ্ট মানে। সো আই হেভ ৰেড লাইক 10-12 বুকছ সো ফাৰ আহোম হিষ্ট্ৰি ওপৰত, সো ভাল লাগে পঢ়ি, ইনফৰমেশ্যনবিলাক জানি এষ্টাব্লিছ হেৰিবিলাক গম পায়, এণ্ড সুদাংফাৰ ওপৰতো বহুতখিনি ষ্টৰি আছে। তো মই কেতিয়াবা পঢ়ালে কি হয় মানে, মোৰ এইবিলাক ক'ব মন যায়, বাট টাইম এটা ৰেষ্ট্ৰিকশ্যন এটা আছে, গতিকে মই ক'ব নোৱাৰোঁ, তো পিছত কেতিয়াবা লগ পালে ক'ম। বহুতখিনি ইন্টারেস্টিং স্টোরি আছে বহুতকিজন রজার লগত মানে, সুদাংফার লগতো আছে, বাট স্টিল যেটা জানিবলগা কথা এটা কই দিছো, সুদাংফা কি আছিল, সুদাংফার মাক, সুদাংফার মাক তাইও খামতি, সুদাংফার মাক কি আছিল, সুদাংফার মাকক এৰি দিছিল নদীত, ঠিক আছে, সুদাংফার মাকক এৰি দিছিল, আর তেতিয়া প্রেগনেন্ট আছিল। সো আমার কোনটো জায়গাত তেখেতক ধরেছিল জানেন, মানে নদীত এৰি দিছিল, তো গাঁৱৰ মানুহে ধরলে, গম পালে যে এনেকে মাইকী মানুহ এৰি দিছে প্ৰেগনেণ্ট হয়, তো হেৰি কৰিলে গাঁৱৰ মানুহে ধৰিলে। আগতে কি হয় ন, গাঁৱত যেতিয়া কিবা এনেকুৱা ধৰণৰ ঘটনা ঘটে, মেইন মানে কি কৰিব, নেক্সট ষ্টেপটো কি হ'ব, সেই ডিচিজনটো কোনে দিয়ে বাৰু, গাঁও বুঢ়াই নিদিয়ে, কিন্তু সেই ডিচিজনটো কোনে দিয়ে, চাপ'জ গাঁৱত কাৰোবাক সাপে খুটি দিলে, এতিয়া কি কৰিব, বা সাপোজ গাঁৱত কাৰোবাৰ বহুত ডাঙৰ বেমাৰ হৈ গ'ল, এতিয়া কি কৰিব নেক্সট ষ্টেপ, কাৰণ ৰজাৰ লগততো লিংক নাই ন গাঁওবিলাকৰ, ৰজা থাকে ক'ৰবাত গাঁও থাকে ক'ৰবাত, তো সেই ডিচিজনটো কোনে লয় বাৰু জানেনে, সেই ডিচিজনটো লয় গাঁওজনৰ মেইন পুৰোহিতজনে, মেইন ব্ৰাহ্মণজনে, ঠিক আছে।
তো যেতিয়া এই সিহঁতি গম নাপায় গাঁও গাঁৱৰ মানুহে যে ৰাণীয়ে আহিছে নে কোন আহিছে, বাছ মাইকী মানুহ এগৰাকী উঠি আহিছে প্ৰেগনেণ্ট হয়। তো পুৰোহিতক মাতিলে, ব্ৰাহ্মণক মাতিলে, ব্ৰাহ্মণে চাই পেলাই ক'লে যে এইটো যদি এনেকৈ আমি এৰি দিওঁ তেতিয়াহ'লে বহুত পাপ কৰা হ'ব, চ' উঠাই আনিম। আৰু নৰ্মেলি আগৰ দিনৰ মানুহবিলাক বহুত কনজাৰ্ভেটিভ আছিলে ন, তো ৰেণ্ডমলি কোনোবা এগৰাকী মানুহক কেলৈ উঠাই আনিব, উঠাই আনি কেলৈ কাৰোবাৰ ঘৰত ৰাখিব। তো ব্ৰাহ্মণে নিজে দায়িত্ব লৈছিলে যে মোৰ ঘৰতে মই ৰাখি দিম বুলি। তো জন্ম হোৱাৰ পিছত তাতেই ব্ৰতাপ কৰিছিলে আৰু পিছত মৰি গ'ল মানুহজনী, কিন্তু ল'ৰাটো বাচিলে। সেই ল'ৰাটোৰ নাম আছিলে চুদাং, চুদাং ফান ফা মানেতো ৰজা, ঠিক আছে। সেই ল'ৰাটোৰ নাম দিছিলে চুদাং, ঠিক আছে। আৰু এনেই জানেনে এজ কোনটো এৰিয়াৰ ফালে ৰাখিছিলে, মানে একজেক্ট জেগাটোতো নহয় কোনো নাজানে, বাট কোনটো এৰিয়াৰ ফালে ৰাখিছিলে? হা হা হা, হাবুং চাইডে, হাবুঙৰ ওচৰত এখন গাঁও আছিলে, ঠিক আছে। হাবুঙৰ ওচৰত এখন গাঁও আছিলে, সেই গাঁওখনত ৰাখি মানে হেৰি কৰিছিলে। অলমষ্ট মাজুলী চাইডে হ'ব আৰু, তেতিয়া মাজুলী ঢকুৱাখানা একেই হয়, ঠিক আছে। তো হাবুঙৰ ওচৰত, তো সেই ব্ৰাহ্মণ ফেমিলিয়ে ব্ৰতাপ কৰিছিলে। আৰু ব্ৰাহ্মণ ফেমিলিয়ে ব্ৰতাপ কৰাৰ কাৰণে তেখেতক কি বুলি জনা যায়, বামুণী কোঁৱৰ বুলি জনা যায়, ঠিক আছে। পিছত কি হ'ল, এদিন হাবুং তেতিয়া আহোমৰ ছেকেণ্ড কেপিটেল আছিলে, আহিছিলে হাবুঙলৈ, ফাৰ্ষ্ট কেপিটেলে বনাব আহিছিলে। তো আপুনি গৈছে ন হাবুং, তো দেখা পাইছে চাগে, তো ফাৰ্ষ্ট কেপিটেলে বনাব লৈছিলে হাবুংখন, কিন্তু দেখা পালে যে কি ইয়াত বহুত বানপানী হয়, বহুত মানে চান্স থাকে যে ইয়াত ৰজা মানে ডেঞ্জাৰত আছে, গতিকে হাবুংখনৰ পৰা আঁতৰাই লৈ গৈছিলে। তো হাবুং কিন্তু জেগাটো ইমানেই ফাৰ্টাইল জেগা, ইমানেই ধুনীয়া জেগা যে তথাপিও কিন্তু ৰজা গুচি গৈছিলে যদিও মানে ছেকেণ্ড কেপিটেল বনাই থৈ গৈছিলে। তো ৰজা মানুহ আহি থাকে হাবুঙলৈ, তো হাবুঙলৈ আহি থাকোঁতে এদিন সেই খেলা ধূলা কৰি থাকোঁতে ইহঁতক দেখা পালে। আৰু ৰয়েল ফেমিলিৰ মানুহবিলাকৰ গ্ৰথ বেলেগ, দেখিব ধুনীয়া, বগা, ওখ পাখ, একদম হিউজ হয়, ঠিক আছে। তো বুঢ়া বৰগোহাঁই বুঢ়াগোহাঁই দেখিয়ে গম পালে এইটো যে নৰ্মেল গাঁৱৰ ল'ৰা নহয়, মানে মানে ৰয়েল ফেমিলিৰ লিংক আছে মানে। তেতিয়া বহুত ইনকোৱাৰী কৰি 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 কি কৰিলে, গম পালে যে এইটো কাহিনী বেলেগ। আৰু সেই ইনকোৱাৰীটো কোনে কৰে বাৰু, স্পাই কৰিব ন, চোৰাংচোৱাই কৰিব। তো সেই চোৰাংচোৱাৰ কামটো কাৰ আছিলে জানেনে, সেই চোৰাংচোৱাৰ কামটো আছিলে ৰজাইতো নিজে আহিটো কৰিব নোৱাৰে, বৰগোহাঁইটো নিজে আহি কৰিব নোৱাৰে, সেই চোৰাংচোৱাৰ কামটো কৰিছিলে বৈৰাগীবিলাকে। বৈৰাগীবিলাকতো জানে ন, এই যে বগা কাপোৰ পিন্ধি গান গাই ঘূৰি ফুৰে যে, ঠিক আছে। সেই বৈৰাগীবিলাকৰ আচল কামটো আছিলে চোৰাংচোৱা কৰা কামটো, মানে যদিও মেইন সিহঁতি গান গাই ঘূৰি ফুৰে, কিন্তু ৰজাই তাহাঁতক এটা দায়িত্ব দি থৈছিলে যে তহঁতি ঘূৰি ঘূৰি ইনফৰ্মেশ্যন আন মানে, ঠিক আছে। লাষ্টত গৈ পেলাই গম পালে যে এইটো কাহিনী বেলেগ, তো তেতিয়া লৈ গুচি আহিছিলে, আনি পেলাই নেক্সট ৰজা বনাইছিলে। আৰু সেইটো কাৰণে বামুণী কোঁৱৰ বুলি কোৱা হয়, ঠিক আছে। বামুণী কোঁৱৰে আহি পেলাই কেপিটেল শ্বিফ্ট কৰিলে চৰাইদেউৰ পৰা, চৰাইদেউৰ পৰা কেপিটেল ক'লৈ গ'ল, চাৰুগুৰীয়া। বেছি কেপিটেল নাই দিয়া আহোমত, চাৰিখন মানে কেপিটেল আছে, গতিকে নামকেইটা মনত ৰাখিবলৈ চেষ্টা কৰিব। চাৰুগুৰীয়া দিহিং ৰিভাৰৰ ওচৰত। এই বস্তুটো চাওক লাহে লাহে কি আহি গ'ল, কি লিখিছোঁ, গ্ৰ'থ অফ হিন্দু ৰাইটছ এণ্ড কালচাৰ্ছ। আহোমত, আহোম ক'ৰ পৰা হয়, টাই আহোম, বেলেগ এটা ধৰ্ম, টাই ধৰ্মৰ লগত জড়িত, লাহে লাহে হিন্দুইজিমৰ ফালে ঢাল খাবলৈ আৰম্ভ কৰিছে। কেলৈ ঢাল খাবলৈ আৰম্ভ কৰিছে হিন্দুইজিমৰ ফালে, বিকজ বামুণী কোঁৱৰ, সেই ল'ৰাটো যদি জন্মৰ পৰা এজন ব্ৰাহ্মণ ফেমিলিত থাকে, চ' অবভিয়াছলি হিন্দুইজিমৰ প্ৰতি সাংঘাতিক ধৰণে ইনফ্লুৱেঞ্চ হ'ব ন। তো তেখেত যেতিয়া ৰজা হ'ল, তেখেতে নিজৰ মাক দেউতাকক বা মাক দেউতাক মানে এডপ্টেড মাক দেউতাক আৰু সেই ব্ৰাহ্মণ ফেমিলিটোক সন্মান দিবৰ কাৰণে তেখেতসকলক নিজৰ কোৰ্টলৈ মাতি আনিছিলে আৰু সেই হিন্দু কালচাৰ্ছবিলাক লাহে লাহে এডপ্ট কৰিবলৈ আৰম্ভ কৰিলে। আৰু এই বস্তুটোৱে কিছুমানে ভাল বুলিও কয়, কিছুমানে বেয়া বুলিও কয়। এতিয়া আমিতো এইটো আমি আমাৰ হাতত ইমানখিনি, মইতো ইমান নিজকে সেইটো অকাদত নাভাবোঁ যে মই কিবা এটা কমেণ্ট দিব পাৰোঁ। বাট কিছুমানে কয় যে এইটো কাম কৰি ভাল কৰিলে, কাৰণ ইয়াৰ পৰাই ষ্টাৰ্ট হৈছে হিন্দুইজিমৰ ফালে ঢাল খোৱাটো। কিছুমানে কয় যে এইটো বেয়া কাম কৰিলে যে নিজৰ আইডেণ্টিটিটো এৰি দিলে, কাৰণ তাই আহোমৰ এটা নিজৰ আইডেণ্টিটি আছিলে, নিজৰ ৰিলিজন আছে, ঠিক আছে। তো এইটো কি কৰিলে এইটো আমি নাজানো আৰু, বাট ষ্টিল এইটো কথা আমি জানিম যে এডোখৰ পৰা, চুদাংফাৰ পৰা লাহে লাহে হিন্দুইজিম হ'বলৈ আৰম্ভ কৰিলে। গতিকে ইয়াত কুৱেশ্যন বনে এইটো বামুণী কোঁৱৰ, ঠিক আছে।
এপিএসসি চেপিএসসিত কেতিয়াবা এইটো কথা সোধে, কিন্তু আই ডোন্ট থিংক গ্ৰেড থ্ৰীত এইটো কথা সুধিব যে হিন্দুইজিমৰ কালচাৰটো ক'ৰ পৰা ইনফ্লুয়েঞ্চ হৈছিলে বুলি বা কাৰ পৰা ষ্টাৰ্ট হৈছিলে বুলি। বাট ষ্টিল কৈ দিছোঁ আৰু, এইটো মই ইনেহে লিখিছোঁ দেই, এইটোৰ ওপৰত কুৱেশ্যন নাহে। তেখেতে এখন যুদ্ধ কৰিছিলে মুংকাঙৰ মানে বৰ্মাৰ ফালে এজন ৰজাৰ লগত। এই যুদ্ধখনত তেখেতে এটা পিচ ট্ৰিটি চাইন কৰিছিলে, শান্তি আলোচনা এটা। আৰু যোনটো জেগাত সেই পিচ ট্ৰিটি চাইন কৰিছিলে সেই জেগাটো কি কৰিছিলে, তাহাঁতি এটা মুৰ্গী কাটি পেলাই পিচ ট্ৰিটি চাইন কৰিছিলে যে আজিৰ পৰা ইয়াত যুদ্ধ নহয় আৰু আমাৰ মাজত, ঠিক আছে। সেইটো কাৰণে টাই আহোম ভাষাত মুৰ্গী কাটাটো কি বুলি কয়, পাত কাই, পাত মানে কাটা, কাই মানে চিকেন, ঠিক আছে। সেই নামটোৰ পৰা সেই জেগাটো কি বুলি পপুলাৰ হৈ গ'ল, পাটকাই বুলি, ঠিক আছে। পাটকাই শুনি আছে ন, পাটকাই পৰ্বত, পাটকাই পাহাৰ, তো সেই পাটকাই নামটো এই তাৰ পৰা আহিছিলে, ঠিক আছে। নেক্সট, ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট ৰজা, মানে আহোম হিষ্ট্ৰীত ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট ৰজা, অ'কে, আহোম হিষ্ট্ৰী ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট ৰজা, তেখেতৰ নামটো কি, চুহুংমুং। আৰু আপোনালোকে মনত ৰাখিব লাগিব টাই আহোমৰ নামটো, ঠিক আছে। চুহুংমুং মই লিখিয়ে দিছোঁ, গ্লৰিয়াছ ৰুলাৰ অফ দ্য কিংডম। চুহুংমুং ৱাজ দ্য ফাৰ্ষ্ট কিং, এইটো কুৱেশ্যন আকৌ দেই, এইটো ডাঙৰ, এইটো এইটো একদম কমন কুৱেশ্যন আৰু। চুহুংমুং ৱাজ দ্য ফাৰ্ষ্ট কিং টু এডপ্ট হিন্দু টাইটেল, এটা হিন্দুৰ উপাধি নিজৰ নামৰ লগত জোৰাই লোৱা প্ৰথম ৰজা আছিলে চুহুংমুং। আৰু উপাধিটো কি আছিলে, স্বৰ্গনাৰায়ণ, কিং অফ হেভেন, ঠিক আছে। ইংলিছত ট্ৰেঞ্চলেট হ'লে কিং অফ হেভেন। আৰু কিং অফ হেভেন বুলি কেলৈ কৈছিলে, বিকজ চুহুংমুঙে বহুত জেগা অকুপাই কৰিছিলে, চবকে হৰুৱাইছিলে। লোকেল যিবিলাক বড়ো আছিলে, মৰাণ আছিলে, তাৰপিছত যিমানখিনি আমাৰ লোকেল ট্ৰাইবছ আছিলে, চবকে হৰুৱাই পেলাই এটা ডাঙৰ কিংডম এষ্টাব্লিছ কৰিছিলে। সেইটো কাৰণে স্বৰ্গনাৰায়ণ বুলি নিজকে টাইটেল এটা এডপ্ট কৰিছিলে। ইয়াত ভুল কি হয়, হু ৱাজ দ্য ফাৰ্ষ্ট কিং টু এডপ্ট হিন্দু টাইটেল, যিটো কুৱেশ্যন আহে, ভুল ক'ত হয়, কাৰণ এ পি এছ চি বা যোনে কুৱেশ্যন কাটিব তাহাঁতিও জানে যে আপোনালোকে চুদাংফাৰ কথাও পঢ়ি আহিছে বুলি। চ' সিহঁতি কি কৰিব, অপশ্যনত চুদাংফাও দি দিব, গম পাইছে ন, অপশ্যনত চুহুংমুঙো থাকিব, চুদাংফাও থাকিব। ভুল ক'ত হ'ব, চুদাংফালে গুচি যাওঁ আমি, কাৰণ চুদাংফা ৱাজ দ্য ফাৰ্ষ্ট কিং যোনে হিন্দু কালচাৰবিলাক আনিছিলে, কিন্তু হিন্দু টাইটেল ফাৰ্ষ্ট কোনে লৈছিলে, চুহুংমুঙে লৈছিলে। চ' সেই সৰু সৰু ভুলবিলাক নকৰিব, আছে ইয়াতে আছে। অঁ, চুহুংমুঙৰ আৰু এটা ৰজাৰ নাম কি, দিহিঙীয়া ৰজা। এইবোৰে কুৱেশ্যন মই কৈছোঁ ন, মই আপোনালোকে যদি মোৰ পি ডি এফটো পঢ়ে, প্ৰথম কথা এনেকৈ পি ডি এফ পঢ়িলে কোনো নৰ্মেলি নালাগে যে হিষ্ট্ৰী পঢ়ি আছোঁ বুলি, কাৰণ মই একদম টু দ্য পইণ্ট লিখি আছোঁ, যিখিনি জানিব লাগে যিকেইটা শব্দ সেইকেইটা শব্দই। তো আপোনালোকৰ কাৰণে ইজি হ'ব এনেকৈ পঢ়িবলৈ, তো এনেকৈ পঢ়িলেতো হিষ্ট্ৰী পঢ়া যেন নালাগে। আৰু ছেকেণ্ডলি এইটো কথা মনত ৰাখিব যে মই যিকেইটা পইণ্ট লিখিছোঁ এটা পইণ্টো মানে এনেই লিখা নাই, মানে চব জানিব লগা কথা। চ' দিহিঙীয়া ৰজা, এইটো কুৱেশ্যন বনিব পাৰে, ঠিক আছে। কেলৈ দিহিঙীয়া ৰজা বুলি কয়, বিকজ কেপিটেলখন দিহিং ৰিভাৰৰ ওচৰলৈ লৈ গৈছিলে। ফাৰ্ষ্ট এভাৰ চেঞ্চাছটো টেক প্লেচ মানে 1510 চনত। আচ্ছা, এই কথাটো কেতিয়াবা আপোনালোকক সুধি দিব দেই, কিন্তু এইটো কথা কুৱেশ্যনটো ভালকৈ পঢ়ি পেলাই এনচাৰ কৰিব। চেঞ্চাছ কোনে কৰিছিলে বুলি যদি সোধে, তেতিয়াহ'লে আপোনালোকৰ অপশ্যনত যদি গদাধৰ সিংহ থাকে, ঠিক আছে, বা আপোনালোকৰ অপশ্যনত যদি জয়ধৰ সিংহ থাকে, তেতিয়াহ'লে আপোনালোকে সেইকেইটা ফালে যাব লাগিব, কাৰণ সেইখিনি চেঞ্চাছ মডাৰ্ণ চেঞ্চাছ আছিলে। কিন্তু এনেই যদি সোধে যে হু ৱাজ দ্য ফাৰ্ষ্ট কিং টু ইনিচিয়েট চেঞ্চাছ বা টু ষ্টাৰ্ট চেঞ্চাছ, তেতিয়া চুহুংমুং। চুহুংমুঙে চেঞ্চাছ কৰিছিলে, কিন্তু মডাৰ্ণ মডাৰ্ণ মানে আমি যেনেকৈ আজি চেঞ্চাছ কৰোঁ গাঁৱে গাঁৱে ঘৰে ঘৰে গৈ পেলাই, তেনেকৈ চেঞ্চাছ কৰা নাছিলে, কিন্তু এনেই চেঞ্চাছ কৰাৰ পদ্ধতিটো ষ্টাৰ্ট কৰিছিলে, ঠিক আছে। এইটো চাওক, মই আকৌ এটা লিখি দিছোঁ, পলিটিকেল ষ্ট্ৰাকচাৰ কি ষ্টাৰ্ট হ'ল, আগতে কেইটা পি এম আছিলে, দুটা। চুহুংমুঙে দেখা পালে যে সি আৰু ডাঙৰ কৰি কৰি গৈ আছে, কিংডমবিলাক আৰু ডাঙৰ হৈ গৈ আছে, গতিকে চুহুংমুঙে কি কৰিলে, ভাবিলে যে আৰু এটা পি এম বহাই দিব পাৰি নেকি, ঠিক আছে। কিন্তু একচুৱেলি পি এম বহোৱাৰ ৰিজনটো বেলেগ, পি এম বহোৱাৰ ৰিজনটো ডাঙৰ কৰা নহয় মানে, ঠিক আছে। এইটো অফিচিয়েল অফিচিয়েল ৰিজন দিছিলে, কিন্তু ভিতৰি ভিতৰি ৰিজনটো বেলেগ আছিলে। তাৰমানে কি হ'ল,
সেই আগৰ নিচিনা চুদাংফাৰ নিচিনা আৰু এজন ৰয়েল ব্লাডৰ মানে মানুহ তেনেকৈ বাহিৰলৈ পঠাই দিছিলে। তো যেতিয়া গম পালে যে ৰয়েল ব্লাডৰ মানুহ, তাকতো ঘূৰাই নিব লাগিব। তো কিংডমলৈ ঘূৰাই আনিলে। এফালে চুহংমুং ডেকা ল'ৰা, চুহংমুঙে ভাবিছে যে সি যদি গুচি আহে সিওতো কাইলৈ যুদ্ধ কৰিব ন মোৰ লগত ৰজা হ'ব কাৰণে। তো চুহংমুঙে ভাবিলে কি যে এটা তাক পি এম পষ্টে দি দিওঁ, মানে পি এম পষ্ট, পি এমটো ডাঙৰ পষ্ট আৰু, ৰজাৰ নিচিনা পষ্ট, মানে পি এম পষ্ট এটাই দি দিওঁ মানে। আচল ভিতৰে ভিতৰে ৰিজনটো সেইটো মানে, কিন্তু অফিচিয়েল ৰিজনটো কি এইটো দেখাইছিলে যে মানে আমাৰ এতিয়া কিংডম বহুত দীঘল হৈ গ'ল, বহুত ডাঙৰ হৈ গ'ল, তো আৰু এটা পি এম দৰকাৰ হৈছে। চ' সেইটো কাৰণে তিনিটা পি এম ৰুলটো ইয়াৰ পৰা ষ্টাৰ্ট হৈছিলে। আৰু সেই নতুন যিটো পি এম, সেই নতুন পি এমটো নামটো আছিলে বৰপাত্ৰ গোহাঁই। তথাপি মই আগত আৰু দুটা নাম লিখি লৈছোঁ। অলপ আগত কৈছিলোঁ শদিয়াখোৱা গোহাঁই, কাৰণ চুহংমুঙে ষ্টাৰ্ট কৰিছিলে, গতিকে মই ইয়াতে লিখি দিছোঁ। চুহংমুঙে তিনিটা নতুন নতুন পষ্ট ক্ৰিয়েট কৰিছিলে, ইম্পৰ্টেণ্ট পষ্ট। শদিয়াখোৱা গোহাঁই যোনে চুতীয়া কিংডম গোটেইটো চাইছিলে, আৰু ফাৰ্ষ্ট শদিয়াখোৱা গোহাঁই কোন আছিলে মই সেইকেইটাও লিখি দিছোঁ ব্ৰেকেটত, প্ৰাচেংমুং, ঠিক আছে। দেন মৰাঙীখোৱা গোহাঁই বোলে এটা পষ্ট ক্ৰিয়েট কৰিছিলে, যোনটো কি চাইছিলে লোৱাৰ পাৰ্ট অফ ধনশিৰি, তাৰমানে কাছাৰ কিংডমটো চাইছিলে, ধনশিৰিৰ তলৰ পাৰ্টটো, ঠিক আছে। এইটো আমাৰ ওচৰত ইনফৰ্মেশ্যন নাই যে ফাৰ্ষ্ট মৰাঙীখোৱা গোহাঁই কোন হয়, তথাপি সেইটো কাৰণে নাই লিখা। বৰপাত্ৰ গোহাঁই এইমাত্ৰ মই ক'লোঁ থাৰ্ড পি এমজন, থাৰ্ড পি এমজন বৰপাত্ৰ গোহাঁই, ইকুৱেল পাৱাৰ্ছ উইথ বৰগোহাঁই এণ্ড বুঢ়াগোহাঁই। আৰু ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই কোন আছিলে, চেংলুং, ঠিক আছে। আৰু বৰপাত্ৰ গোহাঁই হোৱাৰ পিছত তেখেতে নামটো চেঞ্জ কৰি দিছিলে চেংলুঙে কনচেন। চ' এক্সামত যদি সোধে কেতিয়াবা হু ৱাজ দ্য ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই, চেংলুং বুলি নাহে, কনচেং বুলি আহিব, ঠিক আছে। মই জাষ্ট কৈ দিছোঁ যে নামটো চেঞ্জ হৈছিলে বুলি। ত' কনচেং বৰপাত্ৰ গোহাঁই, গতিকে এইকেইটা ইম্পৰ্টেণ্ট পষ্ট হয়, ঠিক আছে। বিশেষকৈ এই বৰপাত্ৰ গোহাঁইটো ইম্পৰ্টেণ্ট হয়। আৰু এখেতৰ লগত তিনিটা শ্লাইড বনি গৈছে, দেখিছেনে, চুহুমুঙৰ লগত, তাৰমানে ইম্পৰ্টেণ্ট ৰজা হয়। চুহুমুঙৰ লগত আৰু এটা ঘটনা ঘটিছিলে কি, মহম্মদৰ ইনভেজন হৈছিলে, মুছলিমবিলাকৰ বহুত ইনভেজন হৈছিলে, ঠিক আছে। মুছলিমবিলাকৰ ইনভেজন প্ৰথমতে 1527 চনত হ'ল, তাৰ ৰিজাল্ট কি হ'ল, আহোম জিকিলে, আকৌ যুদ্ধ কৰিলে 1532 চনত। এই যুদ্ধখন বহুত ডাঙৰ যুদ্ধ আছিলে, সেইটো কাৰণে এই যুদ্ধখনৰ এটা নামো আছে, বেটেল অফ ভৰালি, ঠিক আছে। বা কিছুমানে ভৰলু বুলি কয়, কিছুমানে ভৰালি বুলি কয়, হোৱাটেভাৰ। আৰু বেটেল অফ ভৰালি আমাৰ বিশ্বনাথৰ ফালে যিখন নদী আছে সেই নদীখনৰ ওচৰত হৈছিলে, সেইটো কাৰণে বেটেল অফ ভৰালি বুলি কয়। আৰু এই নদী এইখন যুদ্ধটো কোন জিকিছিলে, আহোম জিকিছিলে। এজে হ'ল দুই এখন যুদ্ধৰ বাদ দি পেলাই আহোম আৰু মুছলিমৰ মাজত যিমান যুদ্ধ হৈছে চবতে আহোমে জিকিছে। গতিকে আহোমৰ, আহোম হিষ্ট্ৰীত মানে এইটো কাৰণে এটা বৰ ডাঙৰ কথা, মানে এটা গ্লৰিয়াছ কথা মানে। আচ্ছা, মই মহম্মদন বুলি লিখি আছোঁ, দেখিছেনে নাই শব্দবিলাক, মোগল বুলি লিখা নাই, কিন্তু দেয়াৰ ইজ এ শ্লাইট ডিফাৰেঞ্চ মহম্মদন আৰু মোগলছৰ মাজত। মোগলছবিলাক আছিলে দেলহিৰ কিংডমটো, বট মহম্মদানছো মুছলিম হয়, মোগলছো মুছলিম হয়, বাট মোগলছ ৱাৰ দ্য কিংডম, সেইটো কিংডমটোৰ নাম আছিলে মোগলছবিলাক। আৰু মহম্মদানছবিলাক কোন আছিলে, যিবিলাক আফগান মুছলিম বেংগল বিহাৰ এটি এৰিয়াত এষ্টাব্লিছ আছিলে, ঠিক আছে, সিহঁতক মহম্মদানছ বুলি কোৱা হয়। আচ্ছা, এই বেটেল অফ ভৰালি এইটো কাৰণে ইম্পৰ্টেণ্ট, ইয়াৰ পৰা দুটা কুৱেশ্যন বনে কেতিয়াবা যে বেটেল অফ ভৰালি কোন চনত হৈছিলে, আৰু নহ'লে বনে কি বেটেল অফ ভৰালিত কমাণ্ডাৰ আছিলে আমাৰ ফ্ৰাচেংমুং, এই নামটো এতিয়ালৈকে তিনিবাৰ মান ওলালেই, ঠিক আছে, ফ্ৰাচেংমুং। তো কমাণ্ডাৰ আছিলে ফ্ৰাচেংমুং, আৰু ফ্ৰাচেংমুং এই যুদ্ধখনত কি হৈছিলে, হাৰি গৈছিলে, ঠিক আছে। আৰু এইটো কথা যদি মানে জানে আপোনালোকে, ফ্ৰাচেংমুং এই যুদ্ধখনত হৰাৰ কাৰণটো, বিকজ আহোমবিলাকৰ এটা নিয়ম আছে, জানেনে এইটো কথা, যে যিকোনো যুদ্ধ কৰিব যোৱাৰ আগত কি লৈ যায়, হেংদাং লৈ যায়, ঠিক আছে। সেই হেংদাংখন মানে পূজা কৰি দিয়ে, কোনে কৰি দিয়ে, ৱাইফে, ঠিক আছে, আৰু এখন শিল্ড এখন গাঁঠি দিয়ে নিজৰ হাতেৰে মানে যুদ্ধ কৰাৰ আগত। আৰু সেইটো যদি কোৱা হয় যে সেইটো যদি যা পিন্ধি যায় বা সেইটো এই দুইটা কাম যদি হয় তেতিয়াহ'লে তেখেতক কোনো হৰুৱাব নোৱাৰে। আৰু সেই ফ্ৰাচেংমুঙৰ এই যুদ্ধখনত মানে ইমান ইমাৰ্জেঞ্চি হৈ গ'ল
যে মানে ফার্স্ট টাইম গুছি যাবলগা হল সেইটো গাঁঠিব নাপালে মানে ঠিক আছে আর তো এটা কোইনসিডেন্সে হয় না সচায় হয় এটা আমি কি কম আর বাট সাম হোক ফার্স্ট টাইম সেখান যুদ্ধ মরি গল আর এই ঘটনাটো মানে মূলা গাভর ইমানে বেয়া লাগিলে মানে ওয়াইফ আসলে মূলা গাভর ইমানে বেয়া লাগিলে মূলা গাভরে নিজে গাঁঠি সেখন নিজে পিন্ধি যুদ্ধ করব গেছিল ঠিক আছে সেইটো কারণে মূলা গাভরক কোয়া হয় না মূলা গাভর বলে সি ওয়াজ দ্য মানে আইকন অফ ব্রেভারি কারেজ ইমান সাহস মানে যে নিজের হাজবেন্ডর বদলা লব গেছিল ঠিক আছে সো এইটো কারণে মূলা গাভর কথা কেতিয়াবা যদি সুধে আপনাদের মন করব মূলা গাভর কথা সুদিলে কি হব বেটেল খন কি বেটেল অফ হরলি 1532 সনত রজা কোন আছিল সোহংমুং ঠিক আছে সেকেটা কথা আর এই এই কথা লিখে দিছো এক্সামত নুসুধিলেও লিখে দিছে জানিব লাগে কিছু কথা এই মোহাম্মদান যাক হরাইছিল সোহংমুঙে তো কমন যা মানুষ আসছিল সেই মানুষখিনিক মারি পেলোয়া না নর্মেলি রজাবিলাকে মারি পেলায় তো সোহংমুঙে মারি পেলোয়া না সোহংমুঙে কি করেছিল সেই প্রিজনার্সবিলাকক ধরে আনি পেলায় বেলেগ বেলেগ জায়গা এস্টাবলিশ করেছিল যে তহতি তহতর নিজের যে স্কিল আছে সেই স্কিলখিনি তহতি কাম কর মানে মানুষক মানে তহতি শিকা মানে ঠিক আছে আর সেই স্কিলখিনি সেই মানুষখিনি কি বলে কোয়া হয় মরিয়া বলে কোয়া হয় মরিয়া শুনিছে না মরিয়া মানুষ বলে যে কয় যে ঠিক আছে মরিয়া মরিয়া কমিউনিটি বলে যে কয় সেই মরিয়া কমিউনিটি তারপর আহিছিল আর মরিয়া কমিউনিটির স্কিলটো কত আছিল ব্রাস মেটেল এই যে তামর এইবিলাক বনায় যে ঠিক আছে সেইবোৰ স্কিল আছিল মানে সেইবোৰ বেল মেটেল ব্রাস মেটেল কাঁহ পিতল এইবিলাক তো সেইবোৰ আহিছিল তাত এনেকে মানে অসমত ঠিক আছে আইডিয়া পালে কাহিনীটো নেক্সট কোন আহিছে সুকলেংমুং সুকলেংমুঙৰ বিষয়ে বহুত বেছি নাই অকমান আছে জানিবলগা কথা তেখেতে ক্যাপিটেলখন গড়গাঁওলৈ লৈ গৈছিলে সেইটো কাৰণে তেখেতক কি বুলি কোৱা হয় গড়গঁয়া ৰজা ঠিক আছে বাকি ইমান নাই মোৰ মতে জানিবলগা কথা নাগা আলী গড়গাঁও পুখুৰী বনাইছিলে এইটো কথা জানিব লাগিব এক্সামৰ পইণ্ট অফ ভিউৰ পৰা ঠিক আছে সুকলেংমুং ৱাজ দ্য ফাৰ্ষ্ট টু ষ্ট্ৰাইক কইনছ কইনছ আহোম সাম্ৰাজ্যত প্ৰথম কোনে ষ্টাৰ্ট কৰিছিলে সুকলেংমুঙে ঠিক আছে এইটো জানিবলগা কথা কিন্তু একদম কম আছিলে দেই এইটো মানে মনত ৰাখিব একদম কম আছিলে মানে এনেকুৱা নহয় যে সবৰ ওচৰতে কইন আছিলে বহুত কম কইনছ আছিলে তো তথাপিও ফাৰ্ষ্ট টু ষ্ট্ৰাইক কইনছ আৰু এই কইনবিলাকক আপোনাৰ কুৱেশ্যন কি বনে জানেনে কুৱেশ্যন এইটো নবনে যে কোনে ফাৰ্ষ্ট ষ্ট্ৰাইক কৰিছিলে কুৱেশ্যন এইটো বনিব যে আহোম কইনছবিলাকৰ শ্বেপটো কি আছিলে গম পাইছে ন কুৱেশ্যন সেইটো বনিব আহোম কইনছবিলাকৰ শ্বেপটো কি আছিলে অক্টাগনেল অক্টাগনেল মানে কি বাৰু কেইটা ছাইড থাকে অক্টাগনেল মানে আঠটামান ছাইড থাকিব এনেকুৱা এনেকুৱা গম পাইছে ন আহোম কইনছবিলাকৰ শ্বেপটো তেনেকুৱা আছিলে সেইটো কাৰণে শ্বেপটো সোধে কেলে শ্বেপটো সোধে বিকজ অক্টাগনেল শ্বেপৰ কইন নবনায় কোনো হয় চাৰ্কল বনিব নহলে স্কুৱেৰ বনে ঠিক আছে অক্টাগনেল নবনায় মানে এইটো বহুত বেলেগ এটা কথা ভাবি পেলাই বনাই দিলে মানে আহোমে তো সেইটো কাৰণে একচুৱেলি বহুতে কয় যে আঠটা দিশত আহোমৰ সাম্ৰাজ্য স্প্ৰেড হৈছিলে য'ত মানে কেপিটেল আছিলে তাৰপৰা আঠটা দিশত মানে আঠটা ডাইৰেকশ্যনত আহোমৰ কেপিটেলখন এক্সপান্দ হৈছিলে সেইটো কাৰণে অক্টাগনেল শ্বেপ বনাইছিলে বুলি কয় ঠিক আছে সুকলেংমুং দেন সুচেংফা মই ইয়াত যিকেইটা নাম দিছোঁ অকণমান ইম্পৰ্টেণ্ট নামকেইটাই দিছোঁ গতিকে মাজত দুজনমান ৰজা স্কিপ হ'ব পাৰে সুচেংফা সুচেংফা বুঢ়া ৰজা বুলি কোৱা হৈছিলে নামটো শুনিয়ে গম পাইছে কেলে বুঢ়া ৰজা বুলি কোৱা হৈছিলে বিকজ বহুত দেৰিকৈ ৰজা হৈছিলে ঠিক আছে তো বুঢ়া ৰজা বুলি কোৱা হৈছিলে আৰু এটা নাম আছিলে বুদ্ধি স্বৰ্গনাৰায়ণ স্বৰ্গনাৰায়ণটো কি আছিলে কিং অফ হেভেন সুহুমুঙে লৈছিলে বুদ্ধি স্বৰ্গনাৰায়ণ বুদ্ধি স্বৰ্গনাৰায়ণ মানে কি কিং অফ হেভেন হয় বাট ইণ্টেলেকচুৱেল মানে বহুত বেছি নলেজেবল পাৰ্চন আছিলে বহুত বেছি কিতাপ পঢ়িছিলে বহুত বেছি উইজডম ৰাখিছিলে ঠিক আছে সেইটো কাৰণে বুদ্ধি স্বৰ্গনাৰায়ণ বুলি কোৱা হয় বুঢ়া ৰজা তেখেতৰ হিন্দু নামটো কি আছিলে প্ৰতাপ সিংহ আচ্ছা এতিয়া এইটো কথা নুসুধে আপোনাক কুৱেশ্যনত যে
বুঢ়া ৰজা কাক কয়, সেইটো নুসুধে, ঠিক আছে? কুৱেশ্যন কি সুধিব, যে কোনজন আহোম ৰজাৰ সময়ৰ পৰা হিন্দু নাম লোৱা ষ্টাৰ্ট হ'ল, তেতিয়া অপশ্যনত আকৌ চুহুমুঙো দি দিব আপোনাক। আৰু মই জানো মেক্সিমাম ষ্টুডেণ্টে চুহুমুং মাৰি পেলাই ভুল কৈ থৈ আহিব, ঠিক আছে? কাৰণ চুহুমুঙে যিটো লৈছিলে ডেট ৱাজ টাইটেল, উপাধি নহয়, চৰি নাম নহয়, সেইটো উপাধি হয়। উপাধি আৰু নামৰ মাজত ডিফাৰেঞ্চ আছে ন, ঠিক আছে? তো স্বৰ্গনাৰায়ণ চুহুমুং বুলি কৈছিলে, মানে উপাধি আছিলে এইটো স্বৰ্গনাৰায়ণ। আমি উপাধিটো ক'ত লিখোঁ, আগত লিখোঁ ন, তো স্বৰ্গনাৰায়ণ চুহুমুং বুলি কৈছিলে, নাম নহয়। নামটো আমাৰ চুচেংফাৰ পৰা আহিছিলে, চুচেংফাই ফাৰ্ষ্ট আহোম মানে হিন্দু নাম লৈছিলে, কি নাম লৈছিলে, প্ৰতাপ সিংহ। আৰু এতিয়াৰ পৰা যিমানকেইজন ৰজা পাব চবৰে কি থাকিব, হিন্দু নাম থাকিব। গতিকে এতিয়াৰ পৰা অকণমান বেছি কমপ্লিকেট হৈ যায়, কাৰণ আহোম নামো মনত ৰাখিব লাগিব, হিন্দু নামো মনত ৰাখিব লাগিব, ঠিক আছে? তথাপিও গোটেইকেইজন নালাগে, তিনিটামান ৰাখিলে হ'ল। প্ৰতাপ সিংহ আছিলে, আৰু এই মোগলছৰ লগত কাহিনীবিলাক ইয়াৰ পৰা আৰম্ভ হৈছিলে, প্ৰতাপ সিংহৰ সময়ৰ পৰা, ঠিক আছে? প্ৰথম যুদ্ধখন কি আছিলে, ডাঙৰ যুদ্ধ মোগলছৰ লগত, বেটেল অফ ভৰলীমুখ। ভৰলীমুখখন বেলেগ আকৌ দেই, বেটেল অফ ভৰালীটো বেলেগ, ভৰলীমুখটো বেলেগ। ভৰলীমুখটো গুৱাহাটীৰ ফালে, ঠিক আছে? 1615 চনত আহোম জিকিছিলে, কিন্তু কেইবছৰ চলিছে চাওক, 20 বছৰ যুদ্ধ কৰিছে, মানে ডেইলি নহয়, এনিটাইম নহয়, কিন্তু চলি আছে মানে 20 বছৰ। লাষ্টত আহোম জিকিছিলে, ঠিক আছে? আৰু ইয়াতো কোৱা হয় যে ৱাৰ ৰিচ জেনিথ। জেনিথ মানে কি বাৰু, একদম টপ, তাতকৈ ওপৰত যাব নোৱাৰে আৰু। তাৰমানে মোগল আৰু আহোমৰ মাজত যুদ্ধ চবতকৈ ওপৰত ক'ত গৈছিলে, কাৰ সময়ত গৈছিলে, প্ৰতাপ সিংহৰ সময়ত, ঠিক আছে? দুখনমান তৃতীয় চাইন আছিলে জানিব লগা, এখন আছিলে তৃতীয় অসুৰৰ আলী, আৰু এখন আছিলে মানে একেটাকে কোৱা হয় তৃতীয় কলিয়াবৰ বুলিও। তো আপোনালোকে দুইটা যিকোনো এটা নাম মনত ৰাখিব পাৰে, তৃতীয় জেনেৰেলি অসুৰৰ আলী শব্দটো বেছি পপুলাৰ, তৃতীয় অসুৰৰ আলী। ইয়াত চাওক আৰু এটা নতুন কাম কৰিলে প্ৰতাপ সিংহই, কি কৰি দিলে, এটা নতুন এডমিনিষ্ট্ৰেশ্যন আনি দিলে। নতুন এডমিনিষ্ট্ৰেশ্যনটো কি, কামটো কি আছিলে চাওক, কাউন্সিল অফ ফাইভ। অলৰেডি কেইটা পি এম আছিলে, তিনিটা পি এম আছিলে, আৰু পি এম ইমানো ডিচেণ্ট্ৰেলাইজ কৰিব নোৱাৰে, মানে পি এম বহাই বহাই গৈ আছে বোলে, ইমানো পি এম বহাই দিলে সেইখন গভৰ্ণমেণ্ট হৈ নাথাকে আৰু, বোলে বেছি পি এম থাকিলে গভৰ্ণমেণ্টখন ভাল হয় বুলি 10টা 15টা পি এম যদি বনাই দিয়ে সেইখন কাজিয়া হ'ব সিহঁতৰ মাজত, ঠিক আছে? গতিকে প্ৰতাপ সিংহই কি কৰিছিলে, এটা নতুন এডমিনিষ্ট্ৰেশ্যন আনিছিলে, যে পি এম তিনিটাই থাকিব, দুটা কি থাকিব, ডেপুটি পি এম থাকিব, মানে পি এমতকৈ অলপ পাৱাৰ কম থাকিব। গোটেইকেইটাক মিলি পেলাই কি বুলি কোৱা হ'ব, কাউন্সিল অফ ফাইভ বুলি কোৱা হ'ব, ঠিক আছে? সেই ডেপুটি পি এম দুজন কোন কোন আছিলে, বৰফুকন আৰু বৰবৰুৱা। নাই নাই নাই, বৰগোহাঁই বুঢ়াগোহাঁই এতিয়াও আছে দেখোন, অঁ নাই হোৱা। 3 PM বৰগোহাঁই বুঢ়াগোহাঁই বৰপাত্ৰগোহাঁই, 3 PM 2 ডেপুটি PM বৰফুকন বৰবৰুৱা, বুজি পোৱা না, ঠিক আছে? চ' 3টা PM থাকিবই, আৰু বৰগোহাঁই বুঢ়াগোহাঁই সেইখিনি মিনিষ্টাৰ হেৰি কেবিনেট মিনিষ্টাৰ টাইপ, মানে সেইখিনি চাইডে চাইডে পঠাই দিছিলে, এটা কিংডম হেৰুৱালে সেই কিংডমটো কোনে চাবি, তই যা, এইটো চুতীয়া কিংডম হেৰুৱালে শদিয়া খোৱা গোহাঁই, এনেকুৱা টাইপ মানে, ঠিক আছে? আৰু জেগা চাই পেলাই আগতে নাম দিছিলে, ফৰ এক্সাম্পল এতিয়া নাওবৈচা, নাওবৈচা আছে ন আমাৰ, নাওবৈচাত যোনে চাইছিলে তাক নাওবৈচা ফুকন বুলি কয়, ঠিক আছে? এতিয়াও আছে উপাধি নাওবৈচা ফুকন, গম পাইছা ন? গতিকে জেগা চাই চাই নামবিলাক তেনেকৈ দি দিয়ে মানে। বাকী এডমিনিষ্ট্ৰেশ্যনত এই 5জন মেইন, ঠিক আছে? কাউন্সিল অফ ফাইভ, 3 PM 2 ডেপুটি PM বৰফুকন বৰবৰুৱা। কুৱেশ্যন বনিব কি, প্ৰথম বৰফুকন কোন, লাঙি পানীচিয়া, ঠিক আছে? কুৱেশ্যন বনিব প্ৰথম বৰবৰুৱা কোন, মোমাই তামুলী, ঠিক আছে? মোমাই তামুলী কাৰ দেউতাক আছিলে জানেই চাগে, লাচিত বৰফুকনৰ, ঠিক আছে? চ' মোমাই তামুলী কিন্তু সাংঘাতিক ইম্পৰ্টেণ্ট মানুহ, মই নাই লিখা ইয়াত কাৰণ আমাৰ চিলেবাছত নপৰে, কিন্তু এনেও যদি কেতিয়াবা হিষ্ট্ৰী পঢ়ে ন, মোমাই তামুলীৰ বিষয়ে পঢ়িব পাৰে,
অসমখনত মানে পলিটিকেলি এটা রিভলিউশন অনা মানুহ মোমাই তামুলি হয়, সাংঘাতিক ইম্পর্টেন্ট মানুহ। প্রতাপ সিংহয় আর দুটা বস্তু ইন্ট্রোডিউস করলে, এইকেইটা কথাও সুধে কেতিয়াবা, নামকেইটা মই হাইলাইট করে দিছো, পচা সিস্টেম আর পাইক সিস্টেম। ঠিক আছে, পাইকটো তো মোমাতে সবাই জানে সাকে, পাইকটো কি হয়? সাপোজ এজন মানুহ থাকে, মই বুঝাই দিছো আর সরকে, এজন মানুহ থাকে মিনিষ্টার লেভেলৰ, সেই মানুহজনৰ আন্ডাৰত কেইটামান সৈন্য থাকে, মানে সেই মানুহজনক এটা জায়গা দি দিব। ফর এক্সাম্পল মই, মোৰ উপাধি কি? ফুকন। ঠিক আছে, তো মই যদি ফুকন, মোৰ উপাধিত যিমানটা মই সৈন্য পাম সিমানটা সৈন্য দি পেলাই মোক কৈ দিব যে তই লখিমপুৰখন চা। এতিয়া মোৰ দায়িত্বটো কি? মই লখিমপুৰখনটো চাবই লাগিব, প্লাছ মই লখিমপুৰৰ পৰা সিমানখিনি সৈন্য ৰজাৰ যদি যুদ্ধ হয় পঠাব লাগিব। ঠিক আছে, আৰু সেই সৈন্যখিনি সাপোজ যুদ্ধটো গোটেই বছৰটো হৈ নাথাকে, এবাৰহে হ'ব গোটেই বছৰটোত, বাকী কেইদিন কি কৰিব? সেই সৈন্যখিনি আহি পেলাই আকৌ মোৰ জেগালৈ ঘূৰি আহিব, আৰু সিহঁতক মই কি কৰিম? কনষ্ট্ৰাকটিভ কামত খটুৱাম, কিছুমানক খেতি কৰোৱাম, কিছুমানক বিল্ডিং বনোৱাম, কিছুমানক বেলেগ কিবা কাম কৰোৱাম। বুজি পাইছে ন? এই ডুৱেল ৰোলটো মানে যুদ্ধৰ সময়ত যুদ্ধ, বাকী কামত নিজৰ কাম, মানে বাকী সময়ত। এই চিষ্টেমটোক পাইক চিষ্টেম বুলি কয়। আৰু এই গোটেই সৈন্যখিনিক মেনেজ কোনে কৰি থাকে? এজন এজন তাহাঁতৰ হেড থাকে। ঠিক আছে, হেডটো কাৰ ওপৰত ডিপেণ্ড কৰে? কিমান ডাঙৰ এৰিয়া দিছে। ফৰ এক্সাম্পল বৰা, যাৰ উপাধি বৰা, বৰা মানে কি আছিলে? বিশটা থাকে। ঠিক আছে, শইকীয়া মানে শটা থাকে, এশটা থাকে, হাজৰিকা মানে এহেজাৰটা সৈন্য থাকে। ঠিক আছে, ফুকন মানে, ফুকন ইজ কনচিডাৰ্ড টু বি দ্য হায়েষ্ট ৰেংক, মানে ফুকনত ছিক্সৰ পৰা কি শইকীয়াত, শইকীয়াত এশটা, এই জানে কাৰণে মই কোৱা নাই আৰু, লিখা নাই মানে, পি ডি এফটো লিখি দিয়া নাই মই। ঠিক আছে, এৰে এইকেইটা ঠিক আছে, মই এড কৰি দিম এতিয়া, মই গোটেইকেইটা গোটেই টাইটেলকেইটা এড কৰি দিম, মই জানে বুলি ভাবি লৈছোঁ আৰু আপোনালোকে। বৰা মানে বিশ, শইকীয়া মানে এশ, মই লিখি দিম, এড কৰি দিম। তাৰপিছত হাজৰিকা মানে এহেজাৰ, আৰু ফুকনটো হায়েষ্ট ৰেংক হয়, ফুকনত ছিক্স থাউজেণ্ডৰ পৰা টেন থাউজেণ্ডলৈকে থাকে। ঠিক আছে, ফুকনৰ পিছততো বৰফুকন আহি যাব, এইকেইটা বেলেগ হৈ যায় মানে। ঠিক আছে, এইকেইটা মিনিষ্টাৰ লেভেলত গুচি যাব। আৰু পচা চিষ্টেমটো কি জানেনে? পচাটো কি আছিলে? মানে ট্ৰাইবেল মানুহখিনিৰ লগত যিটো ইণ্টাৰনেশ্যনেল ৰিলেশ্যন, সেইটোক পচা চিষ্টেম বুলি কয়। তাৰমানে ধৰক এতিয়া আমাৰ হেৰি, আমাৰ লখিমপুৰ এক্সাম্পল এটা দিছোঁ মই, আমাৰ ট্ৰাইবেলৰ লগত ৰিলেশ্যন ক'ত হয়? জেগাটো কি নাম আছিলে? বান্দৰদোৱা। বান্দৰদোৱাত হয়, বান্দৰদোৱাত আমাৰ অৰুণাচল আৰু সেই মাজত মাৰ্কেট এক্সচেঞ্জ নহয় জানো, তাত মানে সেইটো সময়ত কাজিয়া হৈছিলে। ঠিক আছে, যে কেনেকৈ এক্সচেঞ্জ হ'ব, কি হ'ব, কেতিয়াবা ট্ৰাইবেলৰ ট্ৰাইবেল মানুহবিলাকে খাবলৈ নাপায়, সিহঁতি আহি পেলাই ইয়াত এটেক কৰি দিয়ে, কেতিয়াবা আহোমবিলাকে এটেক কৰি দিয়ে। ছ' সেই এটেকবিলাক ৰখাবৰ কাৰণে কি কৰিছিলে? এজন অফিচাৰ এপইণ্ট কৰি দিছিলে, তেখেতৰ নাম আছিলে, মই লিখিছোঁ চাগে, কটকী। ঠিক আছে, কটকী বোলে এজন অফিচাৰ এপইণ্ট কৰি দিছিলে, তেখেতৰ কাম কি? এটা ফ্ৰেণ্ডলি ৰিলেশ্যন মেইনটেইন কৰি ৰখা, যে যুদ্ধ যাতে নহয়। যে এতিয়া ফ্ৰেণ্ডলি ৰিলেশ্যন কেনেকৈ মেইনটেইন কৰিব? ট্ৰাইবেলবিলাকে এটেক কেতিয়া কৰে? এনেই ফূৰ্তিটোতো এটেক নকৰে, এই আজি মন গ'ল বোলে এটেক এটা কৰি থওঁ, তেনেকৈতো এটেক নকৰে। এটেক কেতিয়া কৰে? যেতিয়া খাব নাপায়, যেতিয়া খোৱা বস্তু কমি যায়, কাৰণ পাহাৰত ইমান খোৱা বস্তু নহয়। এই কটকীৰ কাম কি আছিলে? যে প্লেনৰ পৰা খোৱা বস্তু তালৈ পঠাব লাগে। ঠিক আছে, এটা মানে চামহাও মুঠতে ডিপ্ল'মেটিক এটা ৰিলেশ্যন মেইনটেইন কৰিব লাগে। এই যিটো চিষ্টেমটো, সেইটো কোৱা হয় পচা চিষ্টেম। তো পচা আৰু পাইক চিষ্টেমটো বহুত ইম্পৰ্টেণ্ট চিষ্টেম হয়, আৰু ইণ্ট্ৰডিউচ কোনে কৰিছিলে? প্ৰতাপ সিংহই কৰিছিলে। ঠিক আছে, আৰু এটা বা দুটা যদি মই পাৰোঁ কৰি দিওঁ আজিৰ ভিতৰত। আচ্ছা, আৰু এটা শ্লাইড আছে প্ৰতাপ সিংহৰ, আৰু এটা শ্লাইড আছে প্ৰতাপ সিংহৰ, কি লিখা আছে? আসামিজ ৱাজ প্ৰপাৰলি ইউজ এজ ভাৰ্নিকুলাৰ বা কোৰ্ট লেংগুৱেজ ফৰ দ্য ফাৰ্ষ্ট টাইম। গম, এইটো ডাঙৰ কথা, কিন্তু অসমীয়া ভাষাটোৰ প্ৰচলন, ভাষাটোতো আগৰ পৰাই আছে, প্ৰচলন, ঠিক আছে, অসমীয়া ভাষাৰ অফিচিয়েলি অসমীয়া ভাষা প্ৰচলন প্ৰতাপ সিংহৰ সময়ৰ পৰা হৈছিলে। সেইটো ভাৰ্নিকুলাৰ মানে কি? লোকেল যিবিলাক পঢ়ুৱাখনৰ ক্ষেত্ৰত ইউজ হয়, আৰু কোৰ্ট লেংগুৱেজ মানে অফিচিয়েল কামবিলাকত। তো অসমীয়া প্ৰথম প্ৰচলন অফিচিয়েলি প্ৰতাপ সিংহৰ দিনৰ পৰা হৈছিলে। আৰু মানুহজন নিজেই হাতী খুব ভাল পাইছিলে, এলিফেণ্ট খুব ভাল পাইছিলে। সেইটো কাৰণে মানুহজনৰ এটা ডাঙৰ আকাংক্ষা আছিলে যে মানুহজনে হাজাৰটা হাতী মানে নিজৰ কৰি ল'ব, আৰু সেইটো কাৰণে কৰিব পাৰিছিলোঁ তেখেতে। ঠিক আছে, তেখেতৰ কাৰণে এইটো কাৰণে এটা টাইটেল পাই গৈছিলে, কি?
গজপতি, গজ মানে হাতি নহয় জানো, তো গজপতি, ঠিক আছে। এইটো মথন যে কৈছিলো ফার্স্ট সেন্সাস অন মডার্ন লাইন, মানে মডার্ন টেকনিক ইউজ করে পেলে প্রথম সেন্সাস তেখেতে কৰিছিলে। গতি সেন্সাসের উপর যদি কোয়েশন আহে মই যদিও সেইটো কথা লিখি দিছো, কিন্তু এনসারটা এইটো হব, ঠিক আছে। মডার্ন টেকনিকত সেন্সাস এখেতে স্টার্ট কৰিছিলে। আর বাকি অজান ফকির নাম শুনেছ সে তো, তো অজান ফকির তখন সময়তে আহিছিল। নেক্সট আছে সুতাম লাহ, আৰু এটা বা দুটা পাৰো যদি কৰি দিওঁ, তাৰপিছত আমি নেক্সট ক্লাছত কন্টিনিউ কৰিম বাকিখিনি। সুতামলা হিন্দু নামটো কি আছিলে? জয়ধ্বজ সিংহ, ঠিক আছে। এতিয়া চাওক, মই কৈছো ন, কিছুমান হিন্দু নাম আহোম নাম মনত ৰাখিবলৈ বেয়া, টেকনিক টেকনিক মই সেইটো কাৰণে টেকনিক এটা দি দিছো ইয়াত চাওক। এতিয়া যদি কৈছোটো এনেকৈ সোধে যে জয়ধ্বজ সিংহৰ বা সুতামলাৰ নামটো কি হয়, হিন্দু নামটো কি হয়, বা তেখেতক কি বুলি জনা যায়, সো নামটো চাওক, সুতামলা, তামলা বুলি ওয়ার্ডটো আছে। সো তামলা মানে হামলা, এটা হামলা কেতিয়া হয়, কোনে করিলে তামলাক হামলা করিলে, হামলা কোনে করিলে জুমলাই, ঠিক আছে। আর যদি কোনোবাই কাবাক হামলা করে সেটা ভাগিবই ন, সেটো পলাবই, সো সেইটো কারণে তার নামটো কি, ভগনিয়া রাজা, ঠিক আছে। তো মনত রাখবলে সহজ, মানে তামলা হামলা, হামলা কোনে করলে, জুমলাই করলে, মীর জুমলাই আসে, ঠিক আছে। আর জুমলাই হামলা করার কারণে সি ভাগি গল, সি পলাই গল, আর এই কারণে তার নামটো কি, ভগনিয়া রজা, ঠিক আছে। আর আসল নামটো কি, হিন্দু নামটো জয়ধ্বজ সিংহ। সো এইকেইটা জানিব লাগিব নামকেইটা। সো মীর জুমলাই হামলা কেতিয়া করেছিল, এই কোয়েশনটো বনে 1662 ইয়ারটো সুধে, ঠিক আছে। মীর জুমলাই কোনটো সনত হামলা করেছিল অসমত, আর বহুতে হামলা করেছিল, কিন্তু মীর জুমলার কোয়েশনটা কেলে সুধে বড় জানে, পলাইছে তো পলাইছে, আহোমর ক্যাপিটাল খন লৈ লৈছিলে, আচরিত কথা, মানে ইমান পাওয়ারফুল কিংডম আহোম, ঠিক আছে। জেনারেলি বহুত মুসলিম ইনভেজন আছে, কিন্তু সব মই সবতে নকওঁ যে এইটো কোয়েশন সুধে বুলি, কিন্তু মীর জুমলার কোয়েশন সুধে, কেলে সুধে, কারণ মীর জুমলাই ইমানে দূরলৈকে আহিছিল, আহোমর ক্যাপিটাল খন লৈ ললে, ঠিক আছে, গড়গাঁওলৈকে লৈ লৈছিল। কিন্তু লাস্টত কি হল, পিস ট্রিটি সাইন করে পেলে আক ঘুরাই দিলে আহোমক, আর সেই ট্রিটিখনের নাম কি আছিল, ট্রিটি অফ ঘিলাধরি ঘাট। তো এইটো দুইটা কোয়েশন, একটাই একটাই টপিক, যে মীর জুমলা কেতিয়া আহিছিল, আর কলেকে আহিছিল মীর জুমলা, আর ক্যাপিটাল খন কোনখন ট্রিটির কারণে ঘুরাই পালে, এই ট্রিটিখন ইম্পর্টেন্ট হয়ে যায়, ঠিক আছে। ট্রিটি অফ ঘিলাধরি ঘাট 1663 সনত, 1663। আর এটা চাব গেলে আমি 1600 সন পাই গেলোহি, কিন্তু আর বহুত বেশি নাই, মানে মডার্ন অসমত সোমাবর কারণে, ঠিক আছে। এই দুজন নাম আসলে বেশি নাই কারণে মই অকমান অকমান লিখে দিছো। এজন আসলে কোন, সুপাংমুং, হিন্দু নামটো আসলে চক্রধর সিংহ, ঠিক আছে। কেলে নামটো লিখিলো, বিকজ ঔরঙ্গজেব আসলে তেতিয়া মোগলৰ ৰজা, আর ঔরঙ্গজেবে এজন হিন্দু রজাক পঠাইছিলে রাম সিং মোগলক আহোমক এটেক করব কারণে, ঠিক আছে। আর এই যুদ্ধখন আরম্ভ হয়েছিল চক্রধর সিংহর সময়, মোগল ভার্সেস আহোম, ঠিক আছে। টু ফাইট বেক ফর গুয়াহাটি, ফাইট বেক ফর গুয়াহাটি বলে কিয় লিখিলো, কারণ ঘিলাধরি ঘাট ট্রিটিত গুয়াহাটিখন ঘুরাই দিয়া নাই জানো, অলপ আগত পড়ি আইলো ন, মীর জুমলাইতো গুয়াহাটি লৈ লৈছিলে, গুয়াহাটি একদম হেইলেকে লৈ লৈছিলে, গড়গাঁওলৈকে, তা ঘুরাই দিলে নয় ঘিলাধরি ঘাটত, তো সেইটো আকৌ ঘুরাই লবর কারণে ঔরঙ্গজেবে রাম সিংক পঠাইছিলে, ঠিক আছে। আর আসল যুদ্ধখন হয়েছিল এখেতর সময় সুন্যতফা, আর সুন্যতফার নামটো কি, উদয়াদিত্য সিংহ। আর এই যুদ্ধখনই আমার কি যুদ্ধ, শরাইঘাটের যুদ্ধ, ব্যাটেল অফ আলাবাই হয়েছিল, আলাবাই, আলাবাই বলে কয়, ব্যাটেল অফ আলাবাই মই লিখা নাই, বিকজ ব্যাটেল অফ আলাবাই এখন মানে আহোম বেশি মরিছিল, মানে তো আহোম বেশি যত, মানে গম পাইছে সে, যত আহোম বেশি মরে সেটা নুসুধে মানে কোয়েশন, ঠিক আছে। তো যত ভিক্টোরিয়াস হয় সেটো কোয়েশন বেশিকে সোধে, সো ব্যাটেল অফ চরাইঘাট ওয়াজ দ্য ভিক্টোরিয়াস আর মোস্ট ইম্পর্টেন্ট, সেটা জানে আর এই এই কাহিনী তো মোটে কব নালাগে, আর লাচিতে কিমান ডাঙর রোল প্লে করেছিল, ঠিক আছে। কিন্তু ব্যাটেল অফ চরাইঘাটর ভুল কত হয় জানেনে, ভুল হয় এই বছরটোত, মানুহবিলাকৰ বছৰটো মনত নাথাকে, ঠিক আছে।
বহুতে 1672 দি থৈ আহে, তো 1671 একদম মনত ৰাখিব। ঠিক আছে, বেটল অফ শৰাইঘাট, আহোমৰ কমাণ্ডাৰ কোন আছিলে? লাচিত। আৰু মোগলৰ কমাণ্ডাৰ কোন আছিলে? ৰাম সিং। কিন্তু টেকনিকেলি দুইটা হিন্দু, কিন্তু যদিও মোগল ভাৰ্চেছ আহোম হৈ আছে, টেকনিকেলি কিন্তু দুইটা হিন্দু, কিন্তু ৰাম সিঙো হিন্দু হয়, লাচিতো হিন্দু হয়। ঠিক আছে, বাউণ্ডেৰী গোৱালপাৰাৰ পৰা এইবিলাকে লৈ লৈছিলে আৰু ইমানে ভালকৈ জিকিছিলে আহোম যে গুৱাহাটীখন লোৱাটো ডাঙৰ কথা নহয়, গুৱাহাটীখনত বৰফুকনৰ অফিচে বনাই দিলে। তহঁতি আৰু ঘূৰিটো আহিব নোৱাৰই, ইয়াত বৰফুকনৰ আমি অফিচে বনাই দিম মানে গুৱাহাটীত। ঠিক আছে, চ' লাচিতক বৰফুকন বনাই পেলাই গুৱাহাটীখন চাবলৈ দি দিছিলে। চ' কুৱেশ্যন কি বনিব, যে বেটেল অফ শৰাইঘাট কোন চনত হৈছিলে, বেটেল অফ শৰাইঘাটৰ সময়ত আহোমৰ ৰজা কোন আছিলে? ঠিক আছে, উদয়াদিত্য সিংহ। আৰু যদি বেছি টান কৰিবলৈ চেষ্টা কৰে তাহাঁতি আহোম নেমটো দি দিব, গম পালে ন? বেছি যদি টান কৰিব ট্ৰাই কৰে কুৱেশ্যনখন, তেতিয়া আহোম নেমটো দি দিব যে বেটেল অফ শৰাইঘাট কোনজন আহোম মানে ৰজা অসমত হৈছিলে, চাৰিটা আহোম নেম। ঠিক আছে, আৰু যদি বাই চান্স এইটো সুধি দিয়ে আহোম নেমটো, কাৰণ এইটো ইম্পৰ্টেণ্ট হয় ন, যদি বাই চান্স সুধি দিয়ে তেতিয়া মই এটা টেকনিক এটা শিকাই দিছোঁ, মনত ৰাখি থ'বলৈ একেবাৰে ইজি। টেকনিকটো কি, নামটো কি আহোম নেমটো? চুন য়ত পা। ঠিক আছে, আহোম নেমটো লিখি লওক, কি নাম আছে? চুন য়ত পা, চুন য়ত পা। অকল এইটো পঢ়িলে কি হয়, অকল এইটো পঢ়িলে কোনোবা আহিছে নেকি? পাঁচ মিনিট, অকল এইটো পঢ়িলে কি হয়, এইটো অকল এইটো পঢ়িলে কি হয়, চান, চান মানে কি, চান মানে কি, সূৰ্য, সূৰ্যৰ বেলেগ এটা নাম কি, উদয়, সূৰ্যৰ বেলেগ এটা নাম উদয় নহয় জানো, আৰু সূৰ্যৰ বেলেগ এটা নাম আদিত্য, সূৰ্যৰ বেলেগ এটা নাম আদিত্য, সূৰ্যৰ বেলেগ এটা নাম উদয়, তো চান, উদয়, আদিত্য, সিং, উদয়াদিত্য সিং। ঠিক আছে, যদি বাই চান্স যদি কেতিয়াবা এইটো আহোম নেমটো সুধি দিয়ে, দিছ ইজ দ্য টেকনিক টু ৰিমেম্বাৰ মানে, হ'ব। ঠিক আছে, পলিটিক ক্লাছ ষ্টাৰ্ট হ'ব এতিয়া, গতিকে মই গদাধৰ সিংহৰ পিছৰখিনি নেক্সট ক্লাছত ষ্টাৰ্ট কৰিম। ঠিক আছে, মই সেই ইনফৰ্মেশ্যনকেইটা দি দিম, যি যি লাগে এক্সট্ৰাকৈ এড কৰি দিম পিডিএফটো চেণ্ড কৰাৰ আগত।